गुड मॉर्निंग, সুপ্রভাত প্রস্তুতি। সুপ্রভাত। তেতিয়াহলে আমি আৰম্ভ কৰিব পাৰো। হয় হয় নিশ্চয়। হয়, আজিৰ বক্তৃতানুষ্ঠানত উপস্থিত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ডক্টৰ বিমল বৰা ছাৰ, আমি ভাবিছোঁ যে বিজয় শৰ্মা ছাৰো আছে, মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ বিজয় শৰ্মা ছাৰ আৰু মোৰ অগ্ৰজ আৰু অনুজ সন্মানীয় শিক্ষক মণ্ডলী আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে মই আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। আমি আপোনালোকক জনাবলৈ পাই অতিকৈ সুখী হৈছো যে আমাৰ মাজত আজি অসমীয়া চলচ্চিত্ৰ আৰু থিয়েটাৰ জগতৰ এগৰাকী বিশিষ্ট আৰু প্ৰতিভাশালী অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ আমাৰ মাজত উপস্থিত আছে। জে বি কলেজ ফিল্ম ছচাইটিয়ে আজি চিনেটকৰ ছিৰিজৰ প্ৰথমটো বক্তৃতানুষ্ঠান আয়োজন কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে। আমি জানো যে বৰ্তমান চিনেমা বা থিয়েটাৰ কেৱল মাত্ৰ মনোৰঞ্জনৰ আহিলা হৈ থকা নাই। চিনেমা আৰু থিয়েটাৰে মানুহৰ জীৱন প্ৰতিফলিত কৰে, সংস্কৃতি গঢ়ি তোলে আৰু বিশেষকৈ ই জীৱিকাৰ এক উত্তম মাধ্যম অৰ্থাৎ প্ৰফেশ্যন হিচাপে পৰিগণিত হৈ পৰিছে। এই এই কলাত আচলতে চিনেমা বা থিয়েটাৰ এই কলাত বহুত সংখ্যক মানুহ জড়িত হৈ থাকে। অভিনেতা অভিনেত্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন কলা কুশলীলৈকে, গতিকে চিনেমা বা থিয়েটাৰক এক পৰিপূৰ্ণ কলা বুলি ক'ব পাৰি। এক্টিং এজ এ প্ৰফেশ্যন শীৰ্ষক বক্তৃতাত আজি প্ৰস্তুতি পৰাশৰে কেনেদৰে এক্টিং অৰ্থাৎ অভিনয়ক প্ৰফেশ্যন হিচাপে ল'ব পাৰি সেই বিষয়ে বহলাই ক'ব। এইখিনিতে এটা কথা অনুপ্ৰিয়াই থওঁ যে প্ৰস্তুতি পৰাশৰ বৰ্তমান থিয়েটাৰৰ ৰিহাৰ্চেলত ব্যস্ত হৈ আছে, ঘৰ আহি পাওঁতে কেতিয়াবা ৰাতি 2টাও বাজি যায়। এনে পৰিস্থিতিটো তেখেতে আমাৰ অনুৰোধ ৰক্ষা কৰি আজি আমাৰ মাজত উপস্থিত থকাত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতক। এই ক্ষেত্ৰত যোগসূত্ৰ আচলতে স্থাপন কৰিলে প্ৰস্তুতি পৰাশৰৰ পিতৃ আৰু আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ বিজয় শৰ্মা ছাৰৰ দ্বাৰা। তেখেতৰ লগত আমি কথা পতাত তেখেতে প্ৰস্তুতিৰ লগত যোগাযোগ কৰিবলৈ আমাক সুবিধা দিয়াত ছাৰক ধন্যবাদ জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আজি এক্টিঙৰ বিষয়ে জানিবৰ বাবে এক সুন্দৰ সুবিধা লাভ কৰিছা বুলি আমি নিশ্চিত। সো স্টুডেন্টস, দিস ইজ এ গোল্ডেন অপৰচুনিটি ফৰ অল অফ ইউ এণ্ড ইয়াৰ পাৰ্টিচিপেশ্যন ইন ইট উড আনডাউটেডলি মেক দিছ প্ৰগ্ৰাম ছাকচেছফুল। এতিয়া মই জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বিমল বৰা ছাৰক আদৰণি ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ ছাৰ। নমস্কাৰ, শুনিছে না সকলোৱে? শুনিছোঁ ছাৰ, শুনিছোঁ ছাৰ। নমস্কাৰ নমস্কাৰ সকলোকে আদৰ সম্ভাষণ জনালোঁ। আজি অনুষ্ঠানৰ আমাৰ বিশেষ অতিথি মহাবিদ্যালয়ৰ এসময়ৰ ভালে আছে আপুনি প্ৰস্তুতি পৰাশৰ শৰ্মা ছাৰক দেখা পাইছিলোঁ, মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ বিজয় শৰ্মা ছাৰ। আৰু ছাৰ এবাৰ ওলাওক, লুকাই গৈছে, সম্পূৰ্ণ এতিয়াও ছাৰ সেই কি বুলি ক'ম, আমাৰ জিঅ'গ্ৰাফিত এটা শব্দ আছিলে ৰিজুভিনেশ্যন অফ দ্য ৰিভাৰ, পুনৰ যৌৱনাই, এইটো নদীৰ পুনৰ যৌৱনাই। গতিকে ছাৰক তেনেধৰণে দেখা পাই মই ভাল পাইছো, আকাশক দেখা পাইছো আৰু আজি এই অনুষ্ঠানত অনুষ্ঠানটো আয়োজন কৰাৰ বাবে সকলোকে মই প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছো। আজি যিটো বিষয় যে অভিনয় এক পেচা হিচাপে, কথাটো জাৰ্ণিটো যদি আমি চাওঁ এটা বৰ দীঘলীয়া যাত্ৰা এটা আৰম্ভ হৈছে। সুৰজিতকো দেখা পাইছো, সুৰজিত বোধহয় স্বাস্থ্য মই ভাল দেখিছো, নমস্কাৰ।
এই জাৰ্ণিটো ভাবি চাওকচোন, এঘৰীয়া হোৱাৰ দিনৰ পৰা আদৰি লোৱাৰ দিনলৈকে এটা সময়ত অভিনয় কি অৱস্থাত আছিল, সেই সময়ত অভিনয়টো যে আমি যে ইমান দিনে নাটক চিনেমা ইত্যাদিবিলাক যে পাইছোঁ, সেই সময়ৰ সেই ব্যক্তিসকলৰ যিটো নিচা আছিল সেই নিচাৰ জোৰত পাইছিল, তেওঁলোকে একো পোৱা নাছিল। কাৰণ আমি আইডিঅ' সন্দিকৈ কথা জানো, মই সেইকাৰণেই কৈছোঁ যে এঘৰীয়া হোৱা দিনৰ পৰা আদৰি লোৱা দিনলৈকে এতিয়া কোনোমতে এইটো এই অভিনয় এটা পৰ্যায় পাইছে সেইবুলি আমি অনুমান কৰিব পাৰোঁ। যথেষ্ট পৰিশ্ৰমো যে কৰিব লাগে সেইটো আমি অনুমান কৰিব পাৰিছোঁ। ভাল লাগে এইটো কাৰণেই যে জগন্নাথ বৰুৱা মহাবিদ্যালয়ত এটা সময়ত আমি বক্তৃতা দিবলৈ আমন্ত্ৰণ জনাইছিলোঁ কটন মহাবিদ্যালয়ৰ আগৰ অধ্যক্ষ ছাৰে চিনেমাখন উলিয়াওঁতে কৈছিলে যে মই চলি থাকিব পাৰিম, অসমত চিনেমা কৰি মই ধনী হ'ব নোৱাৰোঁ, মই পেঞ্চনৰ পৰা ইমান পইচা পাইছিলোঁ, আমুকৰ পৰা ইমান পইচা পাইছিলোঁ, গতিকে মই মোৰ নিচা আছে এটা উপহাৰ ৰাইজৰ কাৰণে তেখেতে আগবঢ়াই থৈ গৈছিলে। সেই মানুহখিনি সেই ব্যক্তিখিনিক মই আচলতে এতিয়া সকলোকে মই প্ৰণাম জনাইছোঁ যে তেখেতলোকৰ যিটো নিচা আছিল সেই নিচাইহে আজি আমাৰ এইটো অভিনয়ক পেচাৰ শাৰীলৈ লৈ যাব পাৰিছে। প্ৰস্তুতিয়ে গোটেই কথাখিনি ক'ব, এই যাত্ৰাটোত কিমান ঘাত প্ৰতিঘাত অতিক্ৰম কৰি আহিব লাগে, এই অভিজ্ঞতা বস্তু প্ৰস্তুতিয়ে আমাক এইখিনি কথা ক'ব। খালি এটাই মই বিচাৰিছোঁ যে যি কামেই কৰক মানুহজন আচলতে ইনভল্ভ, এইটো আচলতে ইনভল্ভ বুলি কয়, ইনভলভমেণ্ট অন্তৰৰ পৰা ভাল পাব লাগিব। দেখাক দেখি এখন ক্ষেত্ৰত মানুহে প্ৰৱেশ কৰিব নোৱাৰে, আৰু তাৰ লগে লগে যিখিনি প্ৰয়োজনীয় যিটোক আমি কচৰত বুলি কওঁ সেইখিনিও কৰিব লাগিব। কিন্তু এটা পৰিৱেশ আহিলে অসমত, যদিও পৰিৱেশটোৱে পূৰ্ণতা হয়তো পোৱাগৈ নাই, কিন্তু এটা পৰিৱেশ আহিছে, আদৰি লোৱা দিনটোত আমি সোমাইছোঁ, আৰু একো একোজন শিল্পীয়ে নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পৰা এটা অৱস্থা আহিছে, পূৰ্ণতা পাবলৈ বাকী আছে, সেইখিনিলৈ আমি অলপ গৌৰৱ অনুভৱ কৰোঁ। গতিকে আমাৰ মহাবিদ্যালয়ে আজি এই যি অনুষ্ঠান আয়োজন কৰিছে, মই ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব, যিসকলে ইয়াত ইণ্টাৰেষ্ট আছে, চখ আছে, তেওঁলোক উপকৃত হ'ব। গতিকে মই দীঘলীয়া নকৰোঁ, শৰ্মা ছাৰক দেখা পাইছোঁ, সম্পূৰ্ণ ডেকা অৱস্থাতে মই দেখা পাইছোঁ, যদিও দাড়ি ৰং কৰা নাই, ছাৰ থকাৰ কাৰণে মোৰ ভাল লাগিছে। গতিকে ছাৰলৈ কৃতজ্ঞতা জনালো, আৰু এইখিনি কৈ আমি আমাৰ আদৰণি ঠিক আছে, আমাৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ডক্টৰ বিমল বৰা ছাৰৰ আদৰণি ভাষণ পাঠ কৰিলে, তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে অসমীয়া চিনেমা জগতৰ সোমাবলৈ, বিশেষকৈ শিল্পীসকলে কি ধৰণে কষ্ট কৰিবলগীয়া হয়, এটা জীৱন প্ৰণালী কেনেধৰণে তেখেতসকলে আদৰি লয়, এই সম্পৰ্কে তেওঁ ক'লে। ছাৰ ধন্যবাদ আপোনাক। ইয়াৰ পাছতে আমি আচলতে 2013 চনতে প্ৰতিষ্ঠা হৈছিলে JBCS, অৰ্থাৎ JB কলেজ চিনেমাটিক চ'চাইটি, ফিল্ম ছ'চাইটি। গতিকে 2013 চনত প্ৰতিষ্ঠিত হোৱা এই ফিল্ম ছ'চাইটিখনে আচলতে বহুতখিনি কাম কৰি গৈছে। 2015 মানৰ পৰাই বৰ সুন্দৰকৈ বহুতখিনি কাম কৰিছে। ইতিমধ্যে সম্পাদন কৰা কামবিলাকৰ ওপৰত আমাৰ এক্স অফিচিঅ' মেম্বাৰ ডক্টৰ সুৰজিৎ শৰ্মাই আপোনালোকৰ আগত এটা পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন দাঙি ধৰিব, যাতে আপোনালোকে ইয়াৰ ওপৰত অকণমান বিশদভাৱে জানিব পাৰে। গতিকে মই সুৰজিৎ শৰ্মাক তেওঁৰ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনটো আপোনালোকৰ আগত আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। ধন্যবাদ দীপাঞ্জলি। নমস্কাৰ সকলোলৈকে। জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ডক্টৰ বিমল বৰা ছাৰ, প্ৰাক্তন অধ্যক্ষ ডক্টৰ বিজয় শৰ্মা ছাৰ, আমাৰ অতি প্ৰিয় ছাত্ৰী, অতি মেধাৱী ছাত্ৰী 101 প্ৰস্তুতি পৰাশৰ, আজি এই সভাখনৰ আমাৰ মধ্যমণি, আৰু আমাৰ
সন্মানীয় সদস্যবৃন্দ এই জগন্নাথ বৰুৱা মহাবিদ্যালয় চলচ্চিত্র সমাজৰ, আৰু তাৰ বাহিৰে আজি যিমান ইয়াত অংশগ্ৰহণকাৰী আছে ছাত্ৰ ছাত্ৰী মৰমৰ সকলোকে এই সৰু চমু এটা বিৱৰণ দিবলৈ ওলাইছোঁ এতিয়ালৈকে কি কাম কৰা হ'ল এই জে বি কলেজ ফিল্ম ছচাইটি। কথাখিনি অলপ বৰ ইনফৰ্মেল হ'ব, মই হয়তো দুটা ভাষা মিলাই মেলি পেলাই কথাকেইটা কমগৈ আৰু, বৰ আনুষ্ঠানিকতা বৰ বিশেষ ৰখা নাই ইয়াত কথাকেইটা, সেয়ে অকণমান ধৈৰ্য ধৰিব খালী, কাৰণ মই টেকনিকেল কথা আছে ইয়াতে, যদি মই স্ক্ৰীণখনত পূৰাকৈ উলিয়াব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি কৰি দিম। এতিয়া এবাৰ মোক ক'বচোন আপোনালোকে স্ক্ৰীণখন দেখিছেনে নাই, ওলাইছেনে বাৰু এটা? নাই লোৱা, জে বি কলেজ ফিল্ম ছচাইটি আমি 2013 চনত ইতিমধ্যে দীপাঞ্জলি কৈ গৈছে, চেষ্টা কৰিছো যদি ওলাই মোক ক'ব দেই, অকণমান হয়তো এতিয়ামানকে ওলাইছেনে? অকণমান সময় এটা লৈছে, আচলতে লেগ এটা হৈছে। জে বি কলেজ ফিল্ম ছচাইটিখন আচলতে 2013 চনতে আমাৰ আৰম্ভ কৰা হৈছিলে, কিন্তু দীপাঞ্জলীয়ে ইতিমধ্যে কৈছে যে 2015 চনৰ পৰা আমাৰ আচলতে কামবোৰ ভালকৈ আৰম্ভ হ'ল। আৰু ইয়াৰ গোটেই কাৰবাৰটো হ'ল যে বোলছবি চলচ্চিত্ৰ যিটো এটা চিন্থেটিক ক্ৰিয়েটিভ মিডিয়াম, মানে চলচ্চিত্ৰৰ যিখন আমাৰ স্ক্ৰীণ প্লে থাকে তাতে সেইটো সাহিত্য সোমাই থাকে, নৃত্য থাকে, নাটক থাকে, মিজন চেন মানে মাজত চিত্ৰকলা সোমাই থাকে, ভাস্কৰ্য সোমাই থাকে, ছেট ডিজাইনিঙত আৰ্কিটেকচাৰ সোমাই থাকে, মানে প্ৰাচীন কলাক যিমানখিনি আছিল মানুহে চিনি পোৱা এই সকলোখিনি তাৰ মাজতে সমাহাৰত এটা চলচ্চিত্ৰ, এটা নতুন কলা এটা আৰম্ভ হৈছে, আৰু সেই তাৰ গুৰুত্বটো আধুনিক জগতত অপৰিসীম। সেই কথাখিনি আমি ছাত্ৰ ছাত্ৰীৰ মাজত আচলতে অকণমান প্ৰচাৰ কৰাৰ উদ্দেশ্য এটাৰে, আৰু বিশেষকৈ এইটোৱে যে সমাজ এখনৰ নতুন গতি এটা দিব পৰা এটা যে শক্তিশালী মাধ্যম এটা, সেই কথাটো ছাত্ৰ ছাত্ৰীৰ মাজত আমি উলিয়াবলৈ চেষ্টা কৰা হৈছে। ইয়াত নন্দতাত্ত্বিক দিশটো চলচ্চিত্ৰৰ তাৰ সৃজনী কথাখিনি কেনেকৈ সৃষ্টি কৰিব পাৰি নতুন বস্তু, ই কমিউনিকেটিভ মানুহক আইডিয়াজ দি দিয়ে, মানুহক নতুন নতুন ধাৰণা সৃষ্টি কৰিব পাৰি, সমাজৰ সমালোচনা কৰিব পাৰে, ক্ৰিটিকেল হ'ব পাৰে, আৰু অবভিয়াছলি তাৰ লগতে ইয়াৰ বাণিজ্যিক দিশ এটা আছে যিটো কথা আজি আলোচনাত হয়তো ওলাবই, আৰু সেইটো কথাকে আমাৰ মুখ্যভাৱে আমাৰ কোৱা হ'ব। কিন্তু ইতিমধ্যে আমি কেইবাটাও আচলতে কাৰ্যসূচী হাতত লৈছিলোঁ। আগৰ পৰা কথা এটা ক'বলৈ আছে যে আমাৰ আচলতে আৰম্ভ কৰোঁতে 2013 চনত জে বি কলেজ ফিল্ম ছচাইটিটো ইট ৱাজ এ পাৰ্ট অফ দি আছাম ফিল্ম ছচাইটি যিটো আছে যোৰহাটতে কেন্দ্ৰ আছে তাৰ, আৰু তাৰ অংশ হিচাপে আমি কেইবাটাও সহযোগিতাত আমি ইয়াত কেইবাটাও প্ৰগ্ৰাম লৈছিলোঁ। এতিয়াও আছোঁ, আমাৰ এটা সম্পৰ্ক আছে আছাম ফিল্ম ছচাইটিৰ লগত, আমি একে যুটীয়াভাৱে বহুত কাম কৰিছোঁ। আৰু এই তিনিদিনীয়া এটা ফিল্ম ক্ৰিটিচিজমৰ এটা প্ৰথমতে আমি কৰিছিলোঁ, অমৃত প্ৰীতমক আপুনি দেখিছে ছবিখনত হয়তো, আৰু মনোজ বৰবজাৰী আছে, ডক্টৰ জয়ন্ত মাধৱ দত্ত সাধাৰণ সম্পাদক অসম ফিল্ম ছচাইটি, তেওঁলোকক এই ফটোখনত আপোনালোকে দেখিছে। এই কামটো আমি 2015 চনত আৰম্ভ কৰিছিলোঁ, তাৰপিছত সেই তিনিদিনীয়াৰ পিছত তাত 23 আমাৰ প্ৰতিযোগী মানে আছিলে অংশগ্ৰহণকাৰী। তাৰপিছত আমি আৰু দুটা পাতিলোঁ, এটা দুদিনীয়া আছিলে ফিল্ম এপ্ৰিচিয়েশ্যন ৱৰ্কশ্বপ, এইটো 27 অংশগ্ৰহণকাৰী আছিলে। তাৰপিছত এসপ্তাহৰ এইটো বৃদ্ধি হ'ল আমাৰ সময়, আৰু এই সময়ছোৱাত আমি প্ৰায় 42 পালোঁ অংশগ্ৰহণকাৰীয়ে, ডুমডুমা আৰু নাগালেণ্ড এনেকুৱা ধৰণৰ মণিপুৰৰ পৰা আহিলে অংশগ্ৰহণকাৰী, সেইখনৰ খুব বেছি জনপ্ৰিয় হৈছিল সেই প্ৰগ্ৰামটো। তাৰ উপৰি আমি চলচ্চিত্ৰ দেখুৱাওঁ, প্ৰদৰ্শন কৰোঁ, আকাশী তৰাৰ কথাৰে আমি দেখুৱাইছোঁ ছাত্ৰ ছাত্ৰীৰ মাজত, তেনেকুৱাকৈ এইটো পোষ্টাৰ আমি ঘৰতে ডিজাইন কৰি পেলাই উলিয়াইছোঁ আৰু
তেনেকুৱাকৈ আমি কৰিছিলোঁ সেই সময়ত। তাৰপিছত ফিল্মৰ প্ৰমোশ্যন কৰোঁ আমি ছাত্ৰ ছাত্ৰীৰ মাজত, এই ঠিক ৰিলিজ হোৱাৰ আগে আগে। এইখন কথানদীৰ আছিলে, আৰু অকল কথানদী বুলি নহয়, তাৰ আচলতে আমি কথানদী কৰিছোঁ 2015ৰ দীক্ষৌ বনত, প্ৰলাশ কৰিছোঁ সঞ্জীৱ সভাপণ্ডিতৰ, কেলেণ্ডাৰ কৰিছোঁ হিমজ্যোতি তালুকদাৰৰ 2017ত, কানিন কৰিছোঁ মঞ্জুল বৰুৱাৰ 2019ত। এই গোটেইখিনি কাম ঠিক আমাৰ এই কোভিডৰ পৰিস্থিতিটো অহাৰ আগলৈকে অসম্ভৱ সক্ৰিয় হৈ আছিল এই গোটটো এই মুহূৰ্তত। তাৰপিছত আমি ছাত্ৰ ছাত্ৰীক লৈ গৈছিলোঁ অক্টোবৰত 2019ত, আমি গিফ্ট হৈছিলে গুৱাহাটী ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল, তালৈ আমি এটা দল লৈ গৈছিলোঁ। এই অৰিবম শ্যাম শৰ্মা আছে ফটোখনত, আপোনালোকে দেখিব, মণিপুৰৰ এটা কিম্বদন্তী চিত্ৰ নিৰ্মাতা, তেখেতসকলৰ লগত আমাৰ সংস্পৰ্শ হৈছে, তাত গৈ কথা বতৰা পাতিবলৈ সুবিধা হৈছে। জ্যোতি চিত্ৰবনৰ দীপক দত্ত ছাৰ আছে ইয়াতে, থিয় হৈ মানুহে চিনি পাবই বাৰু। এই লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খ্যাতিসম্পন্ন আমাৰ কিছুমান চিত্ৰ নিৰ্মাতাৰ লগত আলাপ আলোচনা কৰাৰ সুবিধা এটা ছাত্ৰ ছাত্ৰীসকলে পালে ইয়াৰ মাজতে। ক্ৰিষ্টোফ জানুচি আহিছিলে 2019ত, তেখেতৰ লগত এই অন্তৰংগ আলাপ হৈছিল। আমাৰ ঘৰতে জে বি কলেজৰ চৌহদৰ ভিতৰত আমি সমল ব্যক্তি হিচাপে কেইবাজন খুব কিম্বদন্তী পুৰুষক পাইছোঁ। তাৰ মাজতে প্ৰয়াত এই বুদ্ধদেৱ দাসগুপ্ত আছিলে, তেখেতে বাঘ বাহাদুৰ খ্যাত এজন কিম্বদন্তী চিত্ৰ নিৰ্মাতা, তেখেতে আহিছিল। তাৰ ওপৰত বাতৰি কাকতত ওলাইছিলেও, আমাৰ অসমীয়াতো ওলাইছিলে, মই এইটো প্ৰজেক্ট কৰি থৈছোঁ। গৌতম বৰা আছে তথ্যচিত্ৰৰ বাবে বিখ্যাত, ৱসবিপ চিলড্ৰেন অৱ আবতানি খুব বেছি বিখ্যাত ব্যক্তি, তেওঁ আমাৰ প্ৰতিটো প্ৰায় প্ৰশিক্ষণৰ লগত তেখেত জড়িত হৈ আছে। আৰু তাৰ লগতে মনোজ বৰপূজাৰী ইয়াত আহি পেলাই আমাৰ প্ৰশিক্ষণ, আমাৰ য'ত কৰ্মশালা হৈছে তাত তেওঁ অংশগ্ৰহণ কৰিছে। তাৰপিছত তেওঁ এটা সুকীয়া বক্তৃতা এটা দিলেও, সেই আহিলে চেলেঞ্জেছ বিফৰ ফিল্ম এপ্ৰিচিয়েশ্যন ফিল্ম ক্ৰিটিচিজম, ঠিক কভিডৰ সংক্ৰমণৰ আগে আগে এই ঘটনাটো ঘটিছিল। তেখেত আহি পেলাই ইয়াত খুব বেছি জনপ্ৰিয়তা টক এটা দিছিল। সি আহি পেলাই আমাৰ ইতিমধ্যে ৰিচোৰ্চ পাৰ্চন মানে সমল ব্যক্তিৰ মাজত আমি দেখুৱাইছোঁ, অমৃত প্ৰীতম আহিছে ছাউণ্ড ডিজাইনাৰ, বুদ্ধদেৱ দাসগুপ্ত আহি গৈছিলে ইয়ালৈ, গৌতম বৰা, জয়সিং জয় দহোটীয়া, তেওঁৰ এতিয়া জলছবি খুব এতিয়া খ্যাতি পাইছে এই মুহূৰ্তত, আমি অৱশ্যে তেখেতে আহি পেলাই সান্দুক দেখুৱাইছিলে ইয়াত আগৰখন, মনোজ বৰপূজাৰী আহিছিলে, প্ৰাঞ্জল বৰা প্ৰাগ চিনে এৱাৰ্ড পাইছে 2019-18ত, তাৰপিছত চৰকাৰীও চলচ্চিত্ৰ সমালোচনাৰ বাবে তেওঁ খেতি প্ৰাইজ পাই থৈছে, প্ৰেমেন্দ্ৰ মজুমদাৰ জেনেৰেল ছেক্ৰেটাৰী ফেডাৰেশ্যন অফ ফিল্ম ছচাইটিজ অফ ইণ্ডিয়া, আমাৰ তেওঁৰ লগতো সম্পৰ্ক আছে। তো এই গোটেইখিনি কাম আমাৰ আচলতে ইতিমধ্যে কৰা হৈছে, আমাৰ ভৱিষ্যতৰ বাবে আমি এইখিনি কাম কৰিম বুলি ভাবি থৈছোঁ। আজি প্ৰথমটো এই পপুলাৰ টকছ অন ডিফাৰেণ্ট এছপেক্টছ অফ চিনেমা বুলি কৈছোঁ, এইটোৰ আজি প্ৰথম লেকচাৰটো আজি হ'ব, এই প্ৰস্তুতি পৰাশৰ প্ৰদান কৰিব। তাৰপিছতে শ্বৰ্ট টাৰ্ম কোৰ্চ আমি আৰম্ভ কৰিম বুলি ভাবিছোঁ, টু এনৰিচ দি কাৰিকুলাম এণ্ড মিট দি ইমাৰ্জিং মাৰ্কেট ডিমাণ্ডছ, নতুন নতুন এতিয়া দাবী আহিছে, আমাৰ চাহিদা আহিছে ছাত্ৰ ছাত্ৰীৰ, তাৰ বাবে আমি শ্বৰ্ট টাৰ্ম কোৰ্চ হয়তো ডিজাইন কৰাৰ কথা ভাবিম। প্ৰাইজ মানি কম্পিটিশ্যন এটা পাতিম বুলি ভাবি থৈছোঁ, মোবাইল ফোনেৰে তৈয়াৰ কৰা চুটি চলচ্চিত্ৰ, তাত আমি সেইটো ছাত্ৰ ছাত্ৰীৰ মাজতে পাতিম। ছেমিনাৰ পাতিম বুলি ভাবিছোঁ, চিলড্ৰেনছ ফিল্ম, এনিমেশ্যন, ডকুমেণ্ট্ৰিজ, এইবোৰৰ ওপৰত বিভিন্ন দিশত সমল ব্যক্তিক নিমন্ত্ৰণ কৰি এইখিনি কথা পাতিব। আৰু তাৰপিছত এটা ফিল্ড ট্ৰিপ, কাৰণ আমাৰ দ্বিতীয়বাৰ এতিয়া গ্ৰামীণ চলচ্চিত্ৰ মহোৎসৱ এটা হ'বলৈ গৈ আছে। প্ৰথমখন হৈছিলে মেলেঙত আজি 3 বছৰ আগতে, এতিয়া দ্বিতীয়খন পাতিবলৈ লৈছে, তাৰ নিশ্চয় আমাৰ ছাত্ৰ ছাত্ৰীক আমি তালৈ নিম চলচ্চিত্ৰ উপভোগ কৰিবৰ বাবে, সহযোগিতা আগবঢ়াবলৈ, কাৰণ আসাম ফিল্ম ছচাইটিয়ে সেইটো আয়োজন কৰিব। এনেকুৱা ধৰণৰ আমাৰ ভৱিষ্যতৰ পৰিকল্পনাও আছে, এবছৰীয়া এটা পৰিকল্পনা। আৰু এইখিনি কথা আজি আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিবলৈ পালোঁ, ক'বলৈ পালোঁ, তাৰ বাবে মই সকলোৰে প্ৰতি, মোৰ আয়োজকসকলৰ প্ৰতি কৃতজ্ঞতা থাকিলে, আপোনালোকে ধৈৰ্য সহকাৰে শুনিলে, তাৰ বাবেও ধন্যবাদ। মই মোৰ এইখিনিতে মই সামৰিছোঁ মোৰ বক্তব্য, ধন্যবাদ। ধন্যবাদ পুৰজিত শৰ্মাক। পুৰজিত শৰ্মাই আমাৰ আচলতে জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ফিল্ম ছচাইটিৰ সম্পৰ্কত তেওঁ অলপ আপোনালোকক আভাস দিব পাৰিলে, বোধ কৰোঁ আপোনালোকে গম পাইছে আমি কি ধৰণে কাম কৰি আহিছোঁ, আৰু ইয়াতকৈও আমি আৰু কাম কৰিবলৈ আমি প্ৰস্তুত, আপোনালোকৰ সহায় সহযোগিতা আমাক লাগিব, তাৰ কাৰণে প্ৰস্তুতি পৰাশৰ যিহেতু আমাৰ মাজলৈ এতিয়া আহিছে, বিজয় সমাজ ছাৰো আহিছে, আমি ভাবিছোঁ আমি বিভিন্ন কাম আমি একেলগে কৰিব পাৰিম এই ক্ষেত্ৰত।
আমি জানো যে প্রস্তুতি পৰাশৰৰ দৰে এক শিল্পী সত্তাক মানে অসমৰ সকলোৱে চিনি পায়, তেওঁক আচলতে বেলেগে চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই বুলিয়েই মই ভাবোঁ। তথাপিও তেওঁৰ বিষয়ে অলপ আলোকপাত কৰাটো আমাৰ প্ৰয়োজন, আমি ভাবিছোঁ এইটো অতিশয় প্ৰয়োজন, কিয়নো তেওঁ ইমানখিনি কাম কৰিছে, গোটেইখিনি কামৰ কথা হয়তো ছাত্ৰ ছাত্ৰীসকলে গম নাপাব পাৰে, আমিও হয়তো সকলোখিনি কথা গম নাপাবও পাৰোঁ। গতিকে মই আমাৰ জে বি কলেজ ফিল্ম ছচাইটিৰ এজন অন্যতম সদস্য আকাশদীপ্ত ঠাকুৰক প্ৰস্তুতি পৰাশৰক ইন্ট্ৰডিউচ কৰিবলৈ অনুৰোধ জনাইছোঁ। আকাশদীপ্ত ঠাকুৰ আছে, মোৰ মাতটো শুনিছেনে বাৰু আপোনালোকে? জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ফিল্ম ছচাইটিৰ উদ্যোগত আজি অনুষ্ঠিত হোৱা এই বক্তৃতানুষ্ঠানত উপস্থিত সন্মানীয় অধ্যক্ষ মহোদয়, সন্মানীয় প্ৰাক্তন অধ্যক্ষ ডক্টৰ বিজয় চন্দ্ৰ শৰ্মা ছাৰ, আমন্ত্ৰিত সমল ব্যক্তি তথা বিশিষ্ট অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ প্ৰমুখ্যে উপস্থিত জ্যেষ্ঠজনলৈ আন্তৰিক শ্ৰদ্ধা জনালো। সহকৰ্মীবৃন্দলৈ সস্নেহ শুভকামনা তথা মৰমৰ ছাত্ৰ ছাত্ৰীসকললৈ স্বাগতম জনাইছো। অসমৰ সাংস্কৃতিক ৰাজধানী ৰূপে খ্যাত এই যোৰহাট চহৰৰে অনেক শিল্পীয়ে শিল্প সাহিত্য তথা সাংস্কৃতিক ক্ষেত্ৰত স্বকীয় প্ৰতিভাৰে ইতিপূৰ্বেই ৰাজ্যিক, ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো উজ্জীৱিত হোৱাৰ বিষয়ে আমাৰ অৱগত। গৌৰৱৰ বিষয় যে সেইসকল শিল্প সাধকৰ অধিকাংশই শৈক্ষিক পৰিক্ৰমাৰ এচোৱা সময় জগন্নাথ বৰুৱা মহাবিদ্যালয়ত অতিক্ৰম কৰি গৈছে। প্ৰাক্তন ছাত্ৰী প্ৰস্তুতি পৰাশৰ এনে এগৰাকী শিল্পী যি অতিশয় মেধা সম্পন্ন হোৱা স্বত্বেও ঈশ্বৰ প্ৰদত্ত অসাধাৰণ অভিনয় প্ৰতিভাৰ প্ৰতি অন্তৰৰ যি হেঁপাহ তথা শ্ৰদ্ধাক সাৰোগত কৰি প্ৰবল আত্মবিশ্বাসেৰে এদিন আগুৱাই গ'ল, যাৰ বাবে আজি তেওঁ কেৱল ৰাজ্যিক পৰ্যায়তে নহয় ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো পৰিচিতি লাভ কৰিবলৈ সক্ষম হৈছে। 2001 চনত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা ডিষ্টিংচনসহ প্ৰথম শ্ৰেণীৰ স্নাতক ডিগ্ৰী লাভ কৰাৰ পাছত প্ৰথম শ্ৰেণীতেই স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা প্ৰস্তুতি পৰাশৰৰ দৰে এগৰাকী মেধাৱী ছাত্ৰীৰ বাবে ভৱিষ্যত জীৱন পৰিক্ৰমাৰ পথ সুগম হৈ থকা স্বত্বেও তেওঁ অভিনয় প্ৰতিভাক প্ৰাধান্য দি এইটো বিষয় প্ৰতীয়মান কৰিলে যে প্ৰবল ইচ্ছাশক্তি আৰু আত্মবিশ্বাস অন্তৰত থাকিলে জীৱনত মনে বিচৰা ধৰণেৰে সফল হ'ব পৰা যায়। মাথো 4 বছৰ বয়সতে অৰণ্যৰ সাধু নাটকৰ জৰিয়তে মঞ্চত ভৰি দিয়া প্ৰস্তুতি পৰাশৰৰ অন্তৰত আছিল মঞ্চাভিনয়ৰ প্ৰতি অপৰিসীম স্পৃহা। কালক্ৰমত ৰূপালীম, আশংকাৰ দিন ৰাতি, অপৰাহ্ন, নিমাতী কইনা আদি নাটকেৰে মঞ্চত অভিনয় কৰা প্ৰস্তুতি পৰাশৰে ৰূপালী পৰ্দাত প্ৰচুৰ জনপ্ৰিয়তা লাভৰ পাছতো গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ কালজয়ী নাটক গধূলিৰ অমলা চৰিত্ৰত কৰা অসাধাৰণ অভিনয়েৰে দৰ্শক সমালোচকৰ ভূয়সী প্ৰশংসা লাভ কৰিছিল। ভ্ৰাম্যমান থিয়েটাৰত অভিনয়ৰ জৰিয়তে অসমৰ ইমূৰক বা সিমূৰলৈ সৰ্বাধিক জনপ্ৰিয়তা লাভ কৰা শিল্পীৰূপে পৰিচিত প্ৰস্তুতি পৰাশৰে ইতিপূৰ্বে লাভ কৰা কিছু সন্মানৰ বিষয়ে আমি উল্লেখ কৰিব বিচাৰিছো। ডালমিয়া চিমেণ্ট গ্ৰুপৰ তৰফৰ পৰা 2 বাৰকৈ ভ্ৰাম্যমান থিয়েটাৰৰ শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ কৰে ক্ৰমে সম্ৰাজ্ঞী আৰু মই মাৰ ছোৱালী নাটকৰ বাবে। ভ্ৰাম্যমান থিয়েটাৰৰ শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰ'দালী বঁটা লাভ কৰিছিল মই মাৰ ছোৱালী নাটকৰ বাবে। অসম স্পৰ্টছ কালচাৰেল সমিতিৰ তৰফৰ পৰা 6 বাৰকৈ ভ্ৰাম্যমান থিয়েটাৰৰ শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ আৰু 2 বাৰকৈ নেপকাষ্ট মিডিয়াৰ তৰফৰ পৰা শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ কৰাৰ উপৰি নেপকাষ্ট মিডিয়াৰ তৰফৰ পৰাই ভ্ৰাম্যমান থিয়েটাৰৰ অভিনয়ৰ মহাৰাণী সন্মান তেওঁক প্ৰদান কৰা হয়। শেহতীয়াকৈ মৰমে মৰম বিচাৰে নাটকৰ বাবেও ভ্ৰাম্যমান থিয়েটাৰৰ শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৱাইজমেন বঁটা তেওঁ লাভ কৰে। 1999 চনত বাণী দাস পৰিচালিত মহাৰথী কথাছবিৰ জৰিয়তে পোনপ্ৰথমবাৰৰ বাবে কথাছবি জগতত আত্মপ্ৰকাশ কৰিয়ে দৰ্শকৰ হৃদয় জয় কৰিবলৈ সক্ষম হোৱা প্ৰস্তুতি পৰাশৰে কালক্ৰমত তুমি মোৰ মাথো মোৰ, আছেনে কোনোবা হিয়াত, প্ৰিয়া অ প্ৰিয়া, এই মৰম তোমাৰ বাবে, জখম, প্ৰেম আৰু প্ৰেম, জীৱন নদীৰ দুটি পাৰ, জোনাকবিহীন জীৱন, গুণগুণ গানে গানে, হৃদয় কপোৱা গান, জুমন চুমন, বৰলাৰ সংসাৰ, প্ৰেম গীত, দীনবন্ধু, সুৰেণ সুৰৰ পুতেক, বাৰুদ, পাগলী, মৃগনাভি, মি এণ্ড মাই ছিষ্টাৰ, ৰামধেনু ইত্যাদি 23খনৰো অধিক চলচ্চিত্ৰত অভিনয় কৰাৰ উপৰিও 6ষ্ঠ আন্তৰ্জাতিক দাদা চাহেব ফাল্কে ফিল্ম মহোৎসৱত মৃগনাভিত কৰা অনবদ্য অভিনয়ৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান আজৰি আনিবলৈ সক্ষম হৈছিল। ৰাষ্ট্ৰীয় পথতো তেওঁ সেইদৰে জিলিকি উঠিছিল।
গুণগুণ গানে গানে কথা চুবুত কৰা অসাধাৰণ অভিনয়ৰ বাবে অসম ৰাজ্যিক ফিল্ম ফেয়াৰ বঁটা লাভ কৰা প্ৰস্তুতি পৰাশৰে সময়ত শাহু বোৱাৰী, ঘৰ জোঁৱাই, বিন্দাস, জীৱন জোনাক, মহানগৰ, মেজৰ চাহাব, নিশাৰ নায়ক, বৰ্ণালী, চক্ৰবিহু, ৰাখে হৰি মাৰে কোনে আদি 11খন ধাৰাবাহিকত অভিনয় কৰি সৰু পৰ্দাটো অভূতপূৰ্ব জনপ্ৰিয়তা অৰ্জন কৰে। এগৰাকী পাৰ্গত নৃত্য প্ৰতিয়োগী তথা সফল ঘোষিকা প্ৰস্তুতি পৰাশৰৰ এই অভিনয় যাত্ৰা বৰ্তমানো ভ্ৰাম্যমান থিয়েটাৰৰ পৰা ৰূপালী পৰ্দালৈকে সমান্তৰালভাৱে অব্যাহত আছে। আজি আমাৰ মাজত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী তথা এনে এগৰাকী অসাধাৰণ অভিনেত্ৰীক পাই আমি সঁচাকৈ গৌৰৱান্বিত। অভিনয়ক জীৱনৰ সাধনাৰূপে লৈ সাফল্যৰ শিখৰ স্পৰ্শ কৰা এইগৰাকী অভিনেত্ৰীয়ে আজি তেখেতৰ মনৰ কথা আমাৰ আগত ব্যক্ত কৰিব। অভিনয়ক কিদৰে জীৱন যাত্ৰাৰ পথৰূপে বিবেচিত কৰিব পাৰি, কেনেকৈ সফল হ'ব পাৰি সেই সম্পৰ্কে দুআষাৰ ক'ব তথা আজিৰ প্ৰজন্মৰ সৈতে তেখেতে মত বিনিময়তো অংশগ্ৰহণ কৰিব। জগন্নাথ বৰুৱা মহাবিদ্যালয় ফিল্ম ছচাইটিৰ তৰফৰ পৰা তেখেতলৈ আন্তৰিক কৃতজ্ঞতা তথা শুভকামনা জনালো। পুনৰবাৰ উপস্থিত সকলোকে ধন্যবাদ জনাই পৰিচয় পৰ্ব সামৰিছো। ধন্যবাদ। ধন্যবাদ আকাশবিদ্য ঠাকুর, আপনি বড় সুন্দরকৈ আসলতে আমাক প্রস্তুতি পৰাশৰৰ জীৱনৰ ওপৰত আলোকপাত কৰিলে। তেওঁ কেনেদৰে আসলে সিনেমাক আকোৱালি ললে, কেনেদৰে ইমানখিনি যশস্যা তেওঁ বুটলিবলৈ সক্ষম হ'ল, আমাক গৌৰৱান্বিত কৰিলে, এই এই কথাখিনি সঁচাকৈ শুনি ভাল লাগিলে আমাৰ। এতিয়া আমাৰ আজিৰ টক প্ৰগ্ৰেমৰ মধ্যমণি প্ৰস্তুতি পৰাশৰক আচলতে বক্তৃতা প্ৰদান কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। বোধ কৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে বৰ উদগ্ৰীতভাৱে ৰৈ আছে তেওঁৰ কথাখিনি শুনিবৰ কাৰণে। গতিকে প্ৰস্তুতি তুমি আছাই, তোমালৈ আমি মাইকটো দিলোঁ, গতিকে তুমি আৰম্ভ কৰিব পাৰা। পোনপ্ৰথমতে মই যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ সমূহ অধ্যক্ষ মহোদয়কে অনুগ্ৰহ কৰি সমূহ মোৰ শ্ৰদ্ধাৰ শিক্ষকসকলক মোৰ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আৰু জগন্নাথ বৰুৱা ফিল্ম ছচাইটিৰ যিমান ইয়াত ষ্টুডেণ্টসমূহ আছে তেওঁলোককো মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দীপাঞ্জলি বাইদেউক মোৰ আন্তৰিক ধন্যবাদ যে তেখেতৰ উদ্যোগতে আচলতে আজি অনুষ্ঠানটোত মই উপস্থিত হ'বলৈ সুবিধা পালোঁ। আৰু শুনি খুব মই গৌৰৱ অনুভৱ কৰিছোঁ যে এইটো প্ৰথম অনলাইন ইণ্টাৰেকশ্যন ছেশ্যন য'ত আপোনালোকে মোক অতিথি হিচাপে আমন্ত্ৰণ জনাইছে। খুব প্ৰিভিলেজ অনুভৱ কৰিছোঁ এইকাৰণে। সৰোজ শৰ্মা ছাৰ, তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব সুন্দৰকৈ বিতংভাৱে তেখেতে আপোনালোকৰ এই ফিল্ম ছচাইটিৰ বিষয়ে সুন্দৰ এটা আমাক দাঙি ধৰিলে তথ্য, আৰু মই নিজেও বহুত গম পালোঁ যে কেনেকুৱা ধৰণৰ কাম কৰি থকা হৈছে। আৰু খুব মানে সন্তোষ পাইছোঁ এই কথাটো জানি যে আপোনালোকে এই ফিল্ম ছচাইটিৰ যোগেদি এটা বৃহৎ মানে বাতাবৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ মাজত, য'ত সকলো দিশ সামৰি লৈছে আপোনালোকে, সেইটো শুনি বৰ ভাল লাগিলে। আকাশযুক্ত ঠাকুৰ, তেখেতক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে ইমান সুন্দৰকৈ মোৰ বিষয়ে ক'লে, বহুত তথ্য হয়তো মই নিজেও পাহৰি গৈছিলোঁ। আজি কিছুমান মনলৈ আহি গ'ল বহুত কথা। আৰু আজি আচলতে মই এই অনুষ্ঠানটোৰ যোগেদি মোৰ মনৰ কিছু কথাহে মই ক'ব বিচাৰিছোঁ। আৰু মই এগৰাকী এনেধৰণৰ সাংস্কৃতিক কৰ্মী যিগৰাকীয়ে কেতিয়াও সপোন দেখা নাছিলোঁ যে মই এগৰাকী প্ৰফেচনেল আৰ্টিষ্ট হৈ মোৰ জীৱন পৰিক্ৰমাটো মই চলাই লৈ যাম। সপোন এইকাৰণে দেখা নাছিলোঁ বুলি মই কৈছোঁ যিহেতু আকাশদাই ক'লেই, মই প্ৰায় 4-5 বছৰ বয়সত যেতিয়া অভিনয় আৰম্ভ কৰিছিলোঁ সেইখিনি সময়ত মানুহৰ লক্ষ্যৰ প্ৰতি সপোন নাথাকে। সেইখিনি সময়ত মানুহৰ খেলা ধূলাৰ সময়, সেইখিনি সময়ত মানুহৰ আবেগ প্ৰৱণ হৈ থকাৰ সময়, এই একেবাৰে শিশুসুলভ মনটোৰ সময়ত। কিন্তু তৎসত্ত্বেও মই এটা বস্তু সাংঘাতিক ধৰণে অনুভৱ কৰোঁ, মই বিশ্বাস কৰোঁ যে যিকোনো এটা কলা, সৃষ্টিশীল কলা এটা মানুহৰ সদায় জন্মগতভাৱে যদি নাথাকে, পৰিৱেশত যদি নাথাকে, সেই মানুহজনৰ চাৰিওদিশে থকা যিসমূহ ব্যক্তিয়ে তেওঁক
পরিচালনা করে সরু অবস্থায় যখন ব্যক্তির সান্নিধ্যত থাকে, যদি সেই সময় ব্যক্তিও সাংস্কৃতিক মনের হয় তে সাংস্কৃতিক মনের অধিকারী হবলে সেই বিশেষ শিশুজন বা কৈশোরজন বা ছাত্র ছাত্রীজনের ক্ষেত্রে অপরিসীম মানে সাহসের সৃষ্টি হয়। আর মানে খুব প্রিভিলেজ অনুভব করো এই কারণে যে মানে এনে একটা পরিয়ালত জন্মগ্রহণ করল, যেটু পরিয়ালত মোর ককা এগারী অভিনেতা আছে, মানে বিজয় শর্মা স্যারের দুটা কথা কইছো, মোর মানে সেফাল ককা, মোর মা এগারী অভিনেত্রী আছে, নৃত্যশিল্পী আছিল ছোৱালী অবস্থাত, ককায়ে ভায়োলিন বজাইছিলে, মিউজিকর তখেতর সাংঘাতিক জ্ঞান আছিল, অবশ্যই মানে নাপালো তখেতক, গতি মানে ভাবো যে পরিয়াল হিসাবে বা তেজর সূত্রে কিছু কিছু অংশ আমার ভিতরে আহিলে। এটা একটা সরু অভিজ্ঞতা মই কও, সরু কিন্তু খুব ভাল লাগা একটা অভিজ্ঞতা, যেটা সাকে খুব কম মানুষের ক্ষেত্রে হয়, যে যোরহাটত যেটা নাটক করে থাকো, এখন নাটকের নাম আসলে চাণক্য, চাণক্য নাটক একটা সিনত মই মোর পিতৃ বিজয় শর্মা স্যার, মোর মা বিজয়া শর্মা, মোর ভন্টি প্রয়াসী পরাশর, মোর ভাইটি প্রবাহন পরাশর, আমি পাঁচটা পাঁচজন সদস্য আমার পরিয়াল, পাঁচজন সদস্য একেলগে একেখন মঞ্চত একটা সিনত একেখন নাটকত অভিনয় করার একটা অভিজ্ঞতা আমার আছে, যেটা সাকে খুব কম পরিয়ালত সম্ভব হয়। এখিনি কথা কোৱাৰ অর্থটো এইটাই যে ঈশ্বরে মানুষক ট্যালেন্ট বহুত মানুষক দিয়ে, সেই ট্যালেন্টখিনিক আমি মানে শক্তি যেখানে সৃষ্টিশীল সৃজনশীল শক্তি বহুতক দিয়ে, কিন্তু সেই সৃজনশীল শক্তিখিনিক যেনেকে শিল ঘঁহি ঘঁহি থাকলে ক্ষয় যায়, তেনেধরনের সেই ঘঁহি ঘঁহি একটা পর্যায়ালে নিয়ার দায়িত্বটা আমার প্রতিজন মানুষের, আর তার লগত কিছু সম পরিমাণে যেটু আমার ফেট বা ডেস্টিনি বা যেটু লাক বা যেটু ভাগ্য আমি কও, সেটু কিন্তু ম্যাটার করে, যেহেতু আজি এই গোটেই অনুষ্ঠানটির মূল বিষয়বস্তু হয়েছে অ্যাক্টিং এজ প্রফেশন। যে মানে এই মূল বিষয়বস্তুলে আহিব বিচাৰিছো, অ্যাক্টিং এজ প্রফেশন বলে কবলে গেলে মই সম্পূর্ণ 100% সম্ভব হয় বলে মই কব নিবিচারিম, এই কারণে নিবিচারিম, প্রফেশন হিসাবে লোবলে যাওতে বহুত বস্তু আনুষঙ্গিক বহুত ফ্যাক্টরে ক্রিয়া করে, এটা মই ডিসকারেজ করব বিচার নাই কাকো, মই এনকারেজও করিম অকমান পিছত, মই কেটামান মাত্র পয়েন্ট কব বিচারিছো। প্রফেশন হিসাবে লোবলে যাওতে আমি যেটা একটা প্রফেশন হব গতি আমার আমি নির্ভরশীল হব লাগিব, আমার পরিয়ালটো নির্ভরশীল হব লাগিব, আমার অনাগত প্রজন্ম নির্ভরশীল হয়ে থাকিব পারিব লাগিব সেই প্রফেশনটো। এতিয়া অভিনয়ের ক্ষেত্রে যেটা আমি যেটা প্রফেশন বাছি লো, আমি সিনেমা করব পারো, আমি সিরিয়াল করব পারো, আমি অ্যামেচার নাটক করব পারো, আমি ভ্রাম্যমান থিয়েটার করব পারো, আমি ছুটি ছবি বনাব পারো, আজকাল সোশ্যাল মিডিয়াত যথেষ্ট পরিমাণে সেটাও এজ এ প্রফেশন লোব পারে মানুষে, বিভিন্ন ধরনের ভাল মনোগ্রাহী ছবি বনায় আমি আন্তরাষ্ট্রীয় বা বিভিন্ন ধরনের পডিয়ামত আমি পঠিয়াব পারো, তারপরও একটা আমার প্রফেশনালি আমি অল্প ব্যস্ত হয়ে থাকবে পারো, তৎসত্ত্বেও কিন্তু যেটু যখন বজার যখন মার্কেট, সেই মার্কেট খন অসমীয়া ছবির ক্ষেত্রে, ছবি সেন্ট্রিক মানে কোথ অসমীয়া ছবির ক্ষেত্রে অসমীয়া সেই বজার খন খুব দুর্দুল্যমান অবস্থা এটিও আছে, তথাপিও কিন্তু মই আনুষঙ্গিক যে বাকিটা পয়েন্টের কথা কলো সেইটা পয়েন্টত গই কিন্তু মানুষে এজ এ প্রফেশন সার্ভাইভ করব পারে এজন ছাত্র বা ছাত্রী যদি বিচারে। এটা সেই সার্ভাইভ করবলে যাওতে বা এজ এ প্রফেশন লোবলে যাওতে কেটামান পয়েন্টত খুব গুরুত্ব দিব লাগে, আমার শ্রদ্ধার অধ্যক্ষ মহোদয় বিমল বৰা স্যারে কলেই যে মানুষের মানে এঘরিয়া করার পর আজি আদর দিয়ালৈকে একটা দীঘলীয়া পরিক্রমা আমি পার করে আছি অভিনয়ের ক্ষেত্রে, আর যান সমূহ ব্যক্তিয়ে এই বাট আমাক দেখাই থাকে গোল সেই সমূহে যথেষ্ট পরিমাণের কষ্ট সহ্য করলে আমি তার ফলটো আমি উপভোগ করে আছো আমার আজির প্রজন্ম, আর সাংঘাতিক ডেডিকেশন সাংঘাতিক কষ্ট বা হার্ডওয়ার্কিং যদি নহয় এই লাইনটো থাকা মানুষখিনি তেতিয়াহলে কিন্তু এই প্রফেশনটো একটা সময় গিয়ে স্থবির হয়ে পড়েগে বা এই সৃষ্টিশীল সৃজনশীল কলাটো স্থবির হয়ে পড়েগে। এটা মই অভিনয়টো কি বলে ভাবো মই মূল ফলের পর কব বিচারিছো,
আমি যদি কেতিয়াবা এজ এ হিউম্যান বিং বা মানুহ হিচাপে আমি যদি চকুটো মুদি কেতিয়াবা আমি ভাবোঁ যে কোনটো কথাই কোনটো কাৰ্যই কোনটো অনুভৱে আমাক সাংঘাতিক প্ৰশান্তি দিয়ে, প্ৰতিজন মানুহৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব। কোনোবা এজন মানুহৰ কাৰণে কাৰোবাৰ এটা মিঠা হাঁহিও প্ৰশান্তি হ'ব পাৰে, কোনোবা এজন মানুহৰ কাৰণে ফুলৰ গোন্ধটোও প্ৰশান্তি হ'ব পাৰে, কোনোবা এজন মানুহৰ কাৰণে বতাহখিনিও প্ৰশান্তি হ'ব পাৰে, কোনোবা এজন মানুহৰ কাৰণে সেই যে এটা ষ্ট্ৰক আঁকিলে চিত্ৰশিল্পত সেইটো এটা সাংঘাতিক প্ৰশান্তি হ'ব পাৰে, কোনোবা এজন মানুহৰ কাৰণে যেতিয়া আমি অভিনয় কৰোঁ এটা চৰিত্ৰ যেতিয়া জীয়াই থাকোঁ সেইটো প্ৰশান্তি হ'ব পাৰে। এতিয়া আমি নিজে নিজক প্ৰশ্ন কৰিব লাগিব কোনটো কথাই কোনটো কৰ্মে আমাক সেই প্ৰশান্তিখিনি দিয়ে। যদি আমাক সেই প্ৰশান্তিখিনি আমি পাওঁ যিটো সৃষ্টিশীল কাম, সেই সৃষ্টিশীল কামটোতে আমি 100% দিবলৈ সক্ষম হওঁ। এতিয়া বেছিভাগ মানুহৰ ক্ষেত্ৰত দেখা যায় যে যিহেতু এইটো এটা গ্লেমাৰাছ লাইন বুলি কোৱা যায় অভিনয়টো বা সংগীতো হয় আজিকালি যিকোনো চিত্ৰশিল্প ভাস্কৰ্য শিল্প সকলো মানে সৃষ্টিশীল কৰ্মবোৰক এটা মানে গ্লেমাৰ শব্দটোৰ এটা আৰবেৰ মাজত সোমোৱাই ৰখা হয় আৰু সেই আৰবেৰটোৰ মাজত গৈ বা সেই সেই মানে গদ্দিটোৰ ভিতৰত সোমাই মানুহে আচল যিটো কৰ্ম বা যিটো কৰিব লাগে আমি সেইখিনিৰ পৰা আমি ক'ৰবাত আঁতৰি অহা দেখিবলৈ পাওঁ। মই নিজেও বহুত যুৱ প্ৰজন্মৰ ল'ৰা ছোৱালীৰ লগত কথা বতৰা পাতোঁ যাৰ সাংঘাতিক হেঁপাহ অভিনয়ৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ক্ৰাফ্টৰ ক্ষেত্ৰত সহজদ্ৰব্যভাৱে যদি আমি কিবা এটা পাবলৈ বিচাৰোঁ তেন্তে কিন্তু আমাৰ কাৰণে মই আকৌ কৈছোঁ সেই পথটো স্থবিৰ হৈ পৰিব। যিকোনো এটা কামত আমি 100% দিবৰ কাৰণে সাংঘাতিক ধৰণৰ সততা লাগিব আমাৰ। সততাটো এনেকুৱা এটা বস্তু আমি সকলোকে ফাঁকি দিব পাৰোঁ কিন্তু আমি নিজক কেতিয়াও ফাঁকি দিব নোৱাৰোঁ, নিজৰ মনটোক কেতিয়াও আমি ফাঁকি দিব নোৱাৰোঁ। আৰু যেতিয়া আমি নিজে মই প্ৰথমতে যে ক'লো প্ৰশান্তিৰ কথাটো, যেতিয়া আমি নিজক থাকি নিদিম তেতিয়া আমি সেই প্ৰশান্তিটো পাম। আৰু ক'ৰবাত অভিনয়টো কৰি মই সেই প্ৰশান্তিটো পাওঁ কাৰণে অভিনয়ত মই মোৰ 100% দিবলৈ মই সদায় চেষ্টা কৰোঁ। পৰা নোৱাৰাটো পিছৰ কথা কিন্তু সদায় মোৰ চেষ্টাটো প্ৰতিনিয়ত সেই 100% দিয়াৰ ক্ষেত্ৰত থাকে। আৰু যাৰ কাৰণে এই 5 বছৰ বয়সৰ পৰা মই অভিনয়ৰ জগতখনলৈ আহিলোঁ গম নোপোৱাকৈ, কিন্তু লাহে লাহে পঢ়া শুনাৰ লগে লগে মানে সমান্তৰালভাৱে অভিনয়টো কৰি যাবলৈ মই সক্ষম হ'লো। তৎসত্ত্বেও কিন্তু যিখিনি দায়বদ্ধতা শিক্ষাৰ ক্ষেত্ৰত বা নিজৰ কৰ্মসমূহৰ ক্ষেত্ৰত সেইখিনিও কিন্তু সমান্তৰালভাৱে কৰিবলৈ সদায় চেষ্টা কৰি আহিছিলোঁ। আৰু যাৰ কাৰণে বোধহয় আজি প্ৰফেচনেলি এগৰাকী শিল্পী হিচাপে অসমত এটা নাম হৈছেগৈ বা মই ব্যক্তিগতভাৱে জীৱিকা অৰ্জন কৰি আছো এই অভিনয়ৰ জগতখনৰ যোগেদি। আৰু মই আটাইকে জনাবলৈ পাই সুখী হ'ম যে এগৰাকী অভিনেত্ৰী হিচাপে মই যদিও চিনাকি বা মোৰ চিনাকিটো, কিন্তু এতিয়া এখন অসমৰ আগশাৰীৰ ভ্ৰাম্যমান নাট্যদল আবাহন থিয়েটাৰ এটা স্বকীয় নাম আছে, সেই আবাহন থিয়েটাৰখনৰ মই এতিয়া প্ৰযোজিকা। প্ৰায় 3 বছৰ হ'ল আবাহন থিয়েটাৰখন মই মোৰ নিজৰ দায়িত্বলৈ আনি সম্পূৰ্ণৰূপে সেই থিয়েটাৰখনত মই নিজে অভিনয়ো কৰোঁ মুখ্য শিল্পী হিচাপে আৰু সেই থিয়েটাৰখন মই চলাইও আছো। আৰু মোৰ তত্ত্বাৱধানত প্ৰায় 150টা পৰিয়ালো চলি আছে। এইখিনি কথা কোৱাৰ অৰ্থ এইটোৱেই যে প্ৰফেচনেলি ভায়েবল হ'বৰ কাৰণে এনে কিছুমান দিশতো আমি চিন্তা চৰ্চা কৰিব পাৰোঁ অভিনয়ৰ ক্ষেত্ৰত আগবাঢ়ি গৈ। আৰু বোধহয় ফিল্ম ছ'চাইটিৰ ভিতৰত অকল অভিনয় নহয় আন আন আনুষংগিক দিশসমূহো তেওঁলোকে গুৰুত্ব দিছে ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত। আৰু অভিনয়ৰ ক্ষেত্ৰত অসমত বিশেষকে মই কওঁ যে এক্টিং এজ এ প্ৰফেশ্যন বুলি লোৱাৰ ক্ষেত্ৰত কিন্তু আটাইতকৈ খুব যদি আমি মানে প্ৰেক্টিকেল হওঁ আটাইতকৈ উত্তম মাধ্যমটো এতিয়া ভ্ৰাম্যমান থিয়েটাৰ। কাৰণ ভ্ৰাম্যমান থিয়েটাৰৰ যিটো ব্যৱসায়িক দৃষ্টিভংগী, ভ্ৰাম্যমান থিয়েটাৰৰ যিটো প্ৰসাৰ, সেই প্ৰসাৰটো অপৰিসীম অসমত। সেই প্ৰসাৰটো আমি অসমীয়া চিনেমাৰ ক্ষেত্ৰত নকলে দুদুল্যমান অৱস্থাত থাকে। অসমীয়া চিনেমা খুব বেছি কেতিয়াবা চলে, কেতিয়াবা অসমীয়া চিনেমা নচলে। আৰু যদি এগৰাকী শিল্পীয়ে ভাবে যে তেওঁ এগৰাকী অভিনেত্ৰী বা অভিনেতা হৈয়ে তেওঁ জীৱন নিৰ্বাহ কৰিব বিচাৰে, চিনেমাৰ ক্ষেত্ৰত অকল চিনেমা কৰি বা অকল চিৰিয়েল কৰি কিমানখিনিলৈকে সম্ভৱপৰ হয় সেইটো অকণমান এটা সন্দেহ থাকি যায় সময়ে সময়ে। সময়ে সময়ে খুব ভাল হয়, সময়ে সময়ে খুব বেয়া হয়, যিহেতু বজাৰখন সীমিত। এতিয়া যদি আমি চাওঁ যে অসমীয়া ছবিৰ ক্ষেত্ৰত অসমীয়া ছবি অসমখন বিস্তৃত অসমখনৰ বৰাক বুলি যদি আমি চাওঁ অসমীয়া ছবি নচলে, অসমীয়া ছবি নাচায় কোনো। অসমৰ ব্ৰহ্মপুত্ৰ ভেলীৰ ভিতৰতো কিন্তু বহুত ঠাইত অসমীয়া ছবিৰ কাৰণে হল নাই, অসমীয়া ছবিৰ দৰ্শক নাই,
অসমীয়া ছবিৰ সেই পৰিৱেশ নাই। গতিকে বজাৰখন যথেষ্ট পৰিমাণে সীমিত হৈ এতিয়াও আছে, যিটোৰ ক্ষেত্ৰত আমি অহৰহ ছবি জগতৰ লগত জড়িত হৈ থকা শিল্পী কলা কুশলীসকলে অহৰহ চেষ্টা চলাই থকা হৈছে যে কেনেকৈ ইয়াক প্ৰসাৰ আৰু প্ৰচাৰ কৰিব পৰা যায়। আৰু যিমানে প্ৰচাৰ আৰু প্ৰসাৰ হ'ব, এই অতি উত্তম সাংস্কৃতিক মাধ্যম ছবি যিটো কলা, সেই ছবি দৰ্শকৰ আৰু বেছি ওচৰ কেনেকৈ চপাই আনিব পৰা যায় তাৰ কাৰণে অহৰহ আমি চেষ্টা চলাই থকা হৈছে। এতিয়া মই ব্যক্তিগতভাৱে এগৰাকী অভিনেত্ৰী হিচাপে মই দীঘলীয়া সময় এমেচাৰ নাটকত জড়িত হৈ থাকিলোঁ। যোৰহাটৰ বিভিন্ন মঞ্চত বহুত নাটক কৰিলোঁ আৰু নাটকৰ পাছত এই কেমেৰা এক্টিঙলৈ আহিলোঁ, চিনেমা কৰিলোঁ, চিৰিয়েল কৰিলোঁ। তাৰপিছত 2005 বৰ্ষৰ পৰা মই ভ্ৰাম্যমান থিয়েটাৰত সংযুক্ত হ'লোঁ। 2005ৰ পৰা মই 2009 চনলৈকে 8-9 বৰ্ষলৈকে 4 বছৰ কণ্টিনিউৱাছলি মই ভ্ৰাম্যমানত থাকিলোঁ এগৰাকী অভিনেত্ৰী হিচাপে। তাৰপিছত এটা গেপ কৰিলে, আকৌ মই 2 বছৰ গ'লোঁ, আকৌ এটা গেপ কৰিলে। তাৰপিছতে মই আবাহন থিয়েটাৰৰ লগত সংযুক্ত হ'লোঁ প্ৰায় 3 বছৰ কৃষ্ণৰয়দেৱৰ তত্বাৱধানত অভিনেত্ৰী হিচাপে থাকি 2019-20 বৰ্ষৰ পৰা নিজে আবাহন থিয়েটাৰখন চলোৱাৰ সিদ্ধান্ত ল'লোঁ। মই প্ৰফেচনেলি এখন থিয়েটাৰৰ শিল্পী হিচাপে বা এখন থিয়েটাৰ প্ৰযোজক হিচাপে এতিয়া মানে ভায়েবল হৈ থাকিবলৈ মই সক্ষম হৈছোঁ। এইখিনিয়ে মোৰ বিষয়ে বিশদ কথা। আৰু এইটো মই বিচাৰিছো যে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এই অভিনয়টো বা এনেধৰণৰ সৃষ্টিশীল কৰ্মসমূহক সাংঘাতিক নিজৰ পেচন হিচাপে ৰাখিছে, সেই পেচনটোক যেতিয়া আমি প্ৰফেচনলৈ ৰূপান্তৰিত কৰিব পাৰোঁ, আমি আটমষ্ট প্লিজাৰটো আমি পাওঁ। কেতিয়াবা দেখা পোৱা যায় বহুত বহুত মানুহৰ ক্ষেত্ৰত হয়, জব ছেটিছফেকশ্যন যিটো কয় যে আমি যিটো কাম কৰোঁ সেই কামটোত যদি আমাৰ হেঁপাহ নাথাকে তেন্তে আমি জীৱনত কিন্তু ছেটিছফাইড নহওঁ। আৰু মই ভাবোঁ আমি খুব সৌভাগ্যৱান যিসমূহ এই সৃষ্টিশীল কৰ্মত জড়িত হৈ থকা ব্যক্তিসকল, যে তেওঁলোকে যিটো ভাল পায় যদি সেইটোৱে প্ৰফেশ্যন হয় তাতকৈ ডাঙৰ শান্তি একো নাই। আৰু সেই শান্তিটো মই এতিয়া উপলব্ধি কৰি থাকোঁ প্ৰতি মুহূৰ্তত, আৰু সেই শান্তিটো পাই সেই শান্তিটোৱেই মোৰ এটা চিনাকি হৈছে মানুহৰ মাজত, দৰ্শকৰ মাজত। গতিকে এইখিনিয়ে মোৰ ফালৰ পৰা ক'বলগীয়া কথা। আৰু মই বিচাৰিম আচলতে মই কথা কৈ থকাতকৈ যদি অলপ ইণ্টাৰেক্টিভ হয় যিসমূহ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে যদি মোৰ জীৱনৰ অভিজ্ঞতাৰ পৰা কিবা কিছু কথা তেওঁলোকে জানিব বিচাৰিছে তেন্তে ইণ্টাৰেক্টিভ হ'লে কথাখিনি আৰু বেছি ফলপ্ৰসূ হ'ব বুলি মই বিশ্বাস কৰোঁ। ধন্যবাদ প্ৰস্তুতি পৰাশৰ। আপুনি খুব কম সময়ৰ ভিতৰত আচলতে আপোনাৰ চিনেমা জগতৰ লগত যিটো সম্পৰ্ক বা থিয়েটাৰ জগতৰ লগত যিটো সম্পৰ্ক, আপুনি কি ধৰণে আপোনাৰ নিজৰ সৃজনী শক্তি তাত ব্যৱহাৰ কৰিছে আৰু কি ধৰণে আপুনি আচলতে 100% আপুনি তাত দি ইমান বেছি ছাকচেছফুল হৈ গৈছে এতিয়া, এই কথাখিনি আপুনি আচলতে আজি বৰ সুন্দৰকৈ উপস্থাপন কৰিলে। ছাত্ৰ ছাত্ৰীসকল নিশ্চয় তেওঁলোক বেনিফিটেড হৈছে। আৰু মই ভাবিছোঁ যে আমি আচলতে ছাত্ৰ ছাত্ৰীসকলক এটা কথাই কওঁ, আমি সদায় ক্লাছতো কওঁ, নহয় নহয় জনতন্ময়ী, আমি ক্লাছতো কৈ থাকোঁ যে তোমালোকে যিমান পাৰা কাম কৰা, যিমান পাৰা তোমালোকৰ নিজৰ টেলেণ্টখিনি, আমাৰ আচলতে জে বি কলেজখন সঁচা কথা কৈছোঁ, ইমান সুন্দৰ ছাত্ৰ ছাত্ৰী কিছুমান আছে, তেওঁলোকৰ ইমান বেছি টেলেণ্ট আছে আৰু সেই টেলেণ্টখিনি আমি সময়ে সময়ে দেখা পাই আছোঁ। তুমি এগৰাকী ফৰ এক্সাম্পল, তাৰপিছত আমাৰ ইয়াৰ পৰা জুবিন গাৰ্গো ওলাই গৈছে আৰু আমাৰ ইয়াৰ পৰা মানস ৰবিন ওলাই গৈছে আৰু আমাৰ ইয়াৰ পৰা আচলতে তেনেকুৱা ধৰণে বহুতখিনি সংগীতজ্ঞ সৃষ্টি হৈছে। আৰু তেনেকুৱাকৈ মানে জে বি কলেজে আচলতে সেইটো এটা প্লেটফৰ্ম দিছে বুলি মই ভাবোঁ। আৰু মই আমি ছাত্ৰ ছাত্ৰীসকলক প্ৰায়ে কওঁ, প্ৰত্যেকেই বোধ কৰোঁ, যে তোমালোকে এই প্লেটফৰ্মখন যিমান পাৰা ব্যৱহাৰ কৰা আৰু তোমালোকৰ যিখিনি সৃজনী শক্তি আছে সেইখিনি তোমালোকে প্ৰয়োগ কৰা আৰু 100% তোমালোকে ছাকচেছফুল হ'বা তেতিয়া মই ভাবোঁ। আৰু আপুনি এতিয়া ধৰক চিনেমা কৰিছে, আবাহন থিয়েটাৰৰ লগত জড়িত হৈ আছে, আৰু মই ভাবোঁ যে চিনেমা আৰু থিয়েটাৰ দুটা অকণমান শ্লাইটলি পাৰ্থক্য, দুটা পাৰ্থক্য আছে। চিনেমাত ধৰক আপুনি কেইবাবাৰো যদি এক্টিংটো কিবা এটা অকণমান গণ্ডগোল হয় কাট কৰিব পাৰে, কিন্তু থিয়েটাৰত আপুনি ধৰক যিখিনি ক'লে পাব্লিকৰ সন্মুখত সেইখিনি ক'লে আৰু তাত ধৰক আপোনাৰ যথেষ্টখিনি কষ্ট সোমাই আছে বোধ কৰে। গতিকে আমি আচলতে আপোনাক আজি পাই পেলাই আমি যথেষ্টখিনি আমি মই বিশেষকৈ বেনিফিটেড হৈছোঁ। আৰু এতিয়া মই ছাত্ৰ ছাত্ৰীসকলক আচলতে এই আলাপ আলোচনাত যোগদান কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু এই ক্ষেত্ৰত
আমাক আসলে সহায় করব জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ফিল্ম সোসাইটির অন্যতম কোঅর্ডিনেটর সাদিকুর রহমান। সাদিকুর আসানে তুমি বাৰু কাইন্ডলি তুমি তোমার ভিডিওটো অন করে দিবা। মই আৰু সাদিকুর দুয়ো আমি জয়েন কোঅর্ডিনেটর সাদিকুর রহমান। জলি বাইদেউ আপোনাৰ মাইকটো অন হৈ আছে, কাইন্ডলি অফ কৰি দিয়ক অকণমান। সাদিকুর আসানে বাৰু সাদিকুর থাকিব আর লগতে আমার সাদিকুর হৈছে জিওগ্রাফি ডিপার্টমেন্টর অধ্যাপক, লগতে আমার মাজত আছে তন্ময়ী রানী নেও উলাই আছে, তেওঁ হিস্ট্রি ডিপার্টমেন্টর ইতিহাস বিভাগের, তেওঁ আমার অন্যতম এগৰাকী সদস্য। আমার মাজত আছে হারবামন রংপি, হারবামন আর হ্যালো ম্যাম, ইয়া ইয়েস ম্যাম, সো ইউ আর দেয়ার, সো হি ইজ ফ্রম কমার্স ডিপার্টমেন্ট, সো হি ইজ আওয়ার মেম্বার, হি ইজ ওয়ান অফ আওয়ার মেম্বার্স। So and also we have got amongst us Subham. Subham, are you there? Subham Asani ki baro? Yes, Subham is there. Subham has been helping us throughout to record this whole program. Okay, so Subham nathaka hole hoyto amar recording or khetrot ami olop okubidha palu theken, gotike Subham o thakibo. আৰু ছাত্ৰ ছাত্ৰীসকল, তোমালোক আছা, শিক্ষক মণ্ডলী আছে, গতিকে আপোনালোকে এতিয়া আপোনালোকৰ প্ৰশ্ন বা কিবা কিবি যদি জানিবলগীয়া আছে প্ৰস্তুতি পৰাশৰ লগত কথা পাতিব পাৰিব। আৰু মই তন্ময়ী নেওক, শুভম, হাৰবমন আৰু সাদিকুৰক মই তেওঁলোকক সহায় কৰিবলৈ অনুৰোধ জনাইছোঁ। থেংক ইউ মেম Prostuti, but thank you so much. It was very nice listening to you. Thank you so much. Yeah, we have got a couple of questions as of now. Yeah. I think the first question was posted by Anish Bishal Dotta. He has asked, hello, respected Prostuti Ba. When we take your name, it automatically defines a bold and energetic personality. Thank you so much. I want to ask to this bold personality that what is your greatest strength and weakness? The greatest strength of my life is my confidence. Aru hei atmobishakhtu I have earned from my childhood. Aru mo kulue prathamote, I am so privileged that I have such a nourishing family, such a cultured family. And I'm so privileged that I have been brought up amongst so much of cultured people of Jorhat. আৰু যোৰহাটৰ যিমানখিনি সাংস্কৃতিক পৰিৱেশত মই ডাঙৰ দীঘল হ'লো, সেইখিনিয়ে মোৰ আত্মবিশ্বাসৰ আটাইতকৈ ডাঙৰ ফল। আৰু মই যিহেতু ঘৰৰ একেবাৰে ডাঙৰ, গতিকে সৰুৰ পৰা মা দেউতাই সাংঘাতিক মোক এক্টিভলি ডাঙৰ কৰিছে। আৰু যিটো আপব্ৰিংমেণ্ট হয় এজন ল'ৰা ছোৱালীৰ ক্ষেত্ৰত, সেই আপব্ৰিংমেণ্টটোৱে ল'ৰা ছোৱালীজনক গোটেই ইন ফিউচাৰ পাঠটো ক্ৰিয়েট কৰাৰ ক্ষেত্ৰত সাংঘাতিক ডাঙৰ ৰোল প্লে কৰে। আৰু মোৰ ক্ষেত্ৰত মোৰ মা দেউতাই, মা পিতাই যিধৰণে মোক ডাঙৰ কৰিলে, যিমান ইণ্ডিপেণ্ডেণ্টলি মোক ডাঙৰ কৰিলে, সেইখিনিয়ে হৈছে মোৰ আত্মবিশ্বাসৰ আটাইতকৈ ডাঙৰ মানে থল। আৰু সেই ছেল্ফ কনফিডেঞ্চখিনিয়ে হৈছে মোৰ ষ্ট্ৰেংথ। আৰু সেই ষ্ট্ৰেংথেন হৈয়ে মই অভিনয়খিনি কৰোঁ আজি, বা মোৰ জীৱনত মই সদায় চলি থাকিবলৈ মই চেষ্টা কৰোঁ সেই ষ্ট্ৰেংথখিনি লৈ। আৰু ইয়াতে মই এটা এড অন কৰিব বিচাৰিছো, যে থেংক ইউ ছ' মাছ, এই প্ৰথম কুৱেশ্যনটোতে তেওঁ ইমান সুন্দৰকৈ মোৰ কথা ক'লে যে মোৰ নামটো ক'লেই দ্য ষ্ট্ৰেংথ পায় তেওঁলোকে। সেইটো আচলতে এজ এ হিউমেন বিং আই অলছ' ফিল দেট ইন মাই পাৰ্চনেল লাইফ। মই যদি অনুভৱ নকৰিলোহেঁতেন, তেতিয়া কিন্তু মোৰ দ্য কেৰেক্টাৰ্ছ আই প্লে মই চাগে তেনেধৰণে ষ্ট্ৰেংথ দিব নোৱাৰিলোহেঁতেন। আৰু অবলেট মই যিমানখিনি চৰিত্ৰ প্লে কৰি থাকোঁ, থিয়েটাৰত হওক cinema hub, I always present a woman to be very strong enough mentally, physically, kokolo dikhor pra moi tekhilo strong ke egoraki nari khodai present korbole chesta kori aisu. Kyo chesta korisu? Because I truly believe in that. Aro jodi moi hetu bishwas nokorilu heten, moi sei conviction tu moi convey korbo noailu heten dorhokole. Otike moi bhabo obhinoyer khetrot prothom, first and foremost thing is that you'll have to believe what you are doing.
যদি নিজে বিশ্বাসযোগ্য নহয়, নিজৰ বিশ্বাসযোগ্য নহয়, তেন্তে আমি দৰ্শকলে কেতিয়াও আমাৰ কথাখিনি বা আমাৰ ক্ৰিয়েটিভিটিখিনি আমি কেতিয়াও ঠেলিব নোৱাৰিম। গতিকে প্ৰথম কথা হৈছে আমি নিজে বিশ্বাস কৰিবলৈ আমি কি কৰি আছো। আৰু যিহেতু যেতিয়া আমি এটা চৰিত্ৰ প্লে কৰিবলৈ যাওঁ, মই এগৰাকী অভিনেত্ৰী হিচাপে মোৰ কথাখিনি মই ক'ব লাগিব, এটা চৰিত্ৰ যদি আমি প্লে কৰিবলৈ যাওঁ, বিভিন্ন ধৰণৰ চৰিত্ৰ আমি পাওঁ হয় জীৱনত। আমাৰ নিচিনা কিছুমান চৰিত্ৰ পাওঁ, আমাৰ লগত ৰিজেম্বলেঞ্চ থকা কিছুমান ফিলিংছ আমি পাওঁ, আমাৰ লগত ৰিজেম্বলেঞ্চ নথকা ফিলিংছৰ আমি কিছুমান চৰিত্ৰ পাওঁ, সম্পূৰ্ণ পৃথক চৰিত্ৰ কিছুমান পাওঁ, আমি আমাৰ মতাদৰ্শন আমাৰ আদৰ্শ যেনেকুৱা তাতকৈ বেলেগ কিছুমান চৰিত্ৰ পাওঁ। যেতিয়া আমি সেই চৰিত্ৰসমূহ প্লে কৰিবলৈ যাওঁ, যিবোৰ চৰিত্ৰৰ লগত আমাৰ নিজৰ ব্যক্তিগত জীৱন বা আমাৰ নিজৰ ব্যক্তিগত যিটো সত্তা সেইটোৰ খুব ৰিলেশ্যন থাকে, দেন দ্য কেৰেক্টাৰ্ছ বিকাম ভেৰি ইজিয়াৰ ফৰ আছ। তেতিয়া আমি কি হয়, চৰিত্ৰটোক আমি বুজিবলৈ বা চৰিত্ৰটোক বিশ্বাস কৰিবলৈ আমাৰ কাৰণে সহজ হয়। অঁ, এইটো চৰিত্ৰ এনেকুৱা ধৰণৰ আছে, মোৰতো এনেকুৱাই, গতিকে এনেকুৱা ধৰণৰ ৰিয়েকশ্যন হ'ব। কিন্তু যেতিয়া আমাৰ ক্ষেত্ৰত দেখা পোৱা যায় যে আমি যিবোৰ চৰিত্ৰ প্লে কৰোঁ যদি আমাতকৈ সম্পূৰ্ণভাৱে পৃথক হয়, তেন্তে কিন্তু আমি সাংঘাতিক ধৰণৰ লজিকেল কিছুমান কুৱেশ্যন আনচাৰ নিজৰ ভিতৰত কৰিবলগীয়া হয়। আৰু তাৰ লগতে অবজাৰ্ভেশ্যন কিছুমান আমাক দৰকাৰ হয়, যিখিনি অবজাৰ্ভেশ্যনে আমাক সেই চৰিত্ৰটোক ৰূপায়ণ কৰাত সহায় কৰে। গতিকে অভিনয়ৰ ক্ষেত্ৰত আটাই সকলোৱে জানে যে এগৰাকী অভিনেত্ৰী বা অভিনেতা হ'বৰ কাৰণে আটাইতকৈ ষ্ট্ৰংগেষ্ট পাৰ্ট ইজ অবজাৰ্ভেশ্যন। আমি গোটেই আমাৰ চাৰাউণ্ডিঙত থকা প্ৰতিজন মানুহক আমাৰ সাংঘাতিক ধৰণে অবজাৰ্ভ কৰাৰ কেপাচিটি থাকিব লাগিব। যদি নাথাকে, তেন্তে এজন ভাল অভিনেতা বা অভিনেত্ৰী কেতিয়াও হ'ব নোৱাৰে। গতিকে সদায় চেষ্টা কৰোঁ যে অবজাৰ্ভেশ্যনটো আমি যাতে সদায় মানে চখ্ত কৰি ৰাখোঁ, খুব তীক্ষ্ণ কৰি ৰাখোঁ, যাতে প্ৰতিজন মানুহক আমি অবজাৰ্ভ কৰিব পৰা যায় এই, কাৰণ প্ৰতিজন মানুহৰ বৈশিষ্ট্য বেলেগ বেলেগ, কোনো কাৰো লগত নিমিলে। কিন্তু আমি যেতিয়া অভিনয় কৰোঁ, অভিনয় কৰিবলৈ যাওঁতে বিভিন্ন চৰিত্ৰ পাওঁ, সেই চৰিত্ৰসমূহক আমি জাষ্টিফাই কৰিবলৈ যাওঁতে সেই অবজাৰ্ভেশ্যনটো আমাক যথেষ্ট পৰিমাণে সহায় কৰে। গতিকে এইখিনিয়ে কথা। ষ্ট্ৰেংথটোৰ আঁৰত হৈছে আত্মবিশ্বাস। আত্মবিশ্বাসটো মানুহৰ ক্ষেত্ৰত অকল অভিনয় বা যিকোনো সৃষ্টিশীল কামত বুলি মই নকওঁ, জীৱনৰ প্ৰতিটো ফেজত আগুৱাই যোৱাৰ কাৰণে আত্মবিশ্বাসটো আটাইতকৈ ডাঙৰ শক্তি মানুহৰ। থেংক ইউ প্ৰস্তুতি বা বিশাল, আই থিংক আই হোপ ইউ লিচন টু হাৰ, she very beautifully replied to your answer and made connection between how observation, how strength actually made her the shall I message please, thank you so much, the prostitute for her we are talking to. So next question is Anisha Das. Hello ma'am, a very good afternoon to you and everyone present today. Good afternoon. I have a question, which is, how do you give yourself the courage and motivation to keep going when or if you ever feel not so confident? Hetu khetrot moi eta bostu bishwas koru je manuhor emotional ups and downs bohutor sobore thake, sobor khetrot hoy ketepa ami we are not machine, we are human being. Amar bitrot we are loaded with so much of emotions, we are loaded with so much of surrounding factors. Tar pisoro jeti ami we'll have to go for our craft, kete pa enuka dhoronor poribekhor srishti hoy je we feel lazy, sometimes our body, our mind are not reacting jeneka react korbo lage kora nai. Kete eta bostu mo khodai I try to do, close my eyes and I think, what gives me the ultimate pleasure? Mo komana kore je prothomote kolu je prashanti, prashanti shobdo tu khub mane মানুহৰ জীৱনৰ ডাঙৰ এটা শক্তি, আৰু সেই প্ৰশান্তিটো মই অনুভৱ কৰোঁ যেতিয়া মই অভিনয় কৰি থাকোঁ। আৰু কেতিয়াবা ইট হেপেন চামটাইমছ, যেতিয়া মই বিশেষকৈ মই মঞ্চৰ ক্ষেত্ৰতে ক'ব বিচাৰিম, ষ্টেজত যেতিয়া এক্টিং কৰি থাকোঁ, দীপাঞ্জলি বাইদেউ ক'লেই যে দিয়াৰ মানে সাংঘাতিক ধৰণৰ ডিফাৰেঞ্চ আছে ন কেমেৰা এক্টিং আৰু মঞ্চ এক্টিঙৰ ক্ষেত্ৰত। যেতিয়া ইউ ৱেন ইউ আৰ নট ৰেডি, you are not I mean comfortable by you are under a certain low condition, tetiao camera khetrot ki hoy, you get to take so much of takes, retakes, iman ami options pao jekhni options os aji etia khini khomar mor moi pora nai, I take a break, then I'll again go for that, keto amar kane easier hoye jay camera khetrot, time constraint apno thokan hoy thake kotha bujhu easier hoye jay, kintu monsor khetrot jeti ami acting kori thaku, the show must go on, ami koribo lebo hekini khomot, ami physically mentally prepared hoisu ba nai hua, ready hoisu ba nai hua, ami koribo lagibo, ei je
যেতিয়া মঞ্চত আমি অভিনয় কৰি থাকোঁ, যিটো ডিৰেক্ট কানেকশ্যন, যিটো ডিৰেক্ট ৰিলেশ্যন হয় উইথ দ্য অডিয়েঞ্চ, উইথ দ্য পিপল হু আৰ ৱাচিং ইয়'ৰ ক্ৰাফ্ট, উইথ দ্য পিপল হু আৰ এপ্ৰিচিয়েটিং ইয়'ৰ ক্ৰাফ্ট, সেইটো এটা খুব মানে ৰিলিজিয়াছ আৰু এটা সাংঘাতিক স্পিৰিচুৱেল এটা কানেকশ্যন হয় উইথ দ্য পাৰফৰ্মাৰ এণ্ড দ্য অডিয়েঞ্চ। সেই ৰিলিজিয়াছ এণ্ড ছুপাৰ নেচাৰেল এটা পাৱাৰে সদায় ক্ৰিয়া কৰি থাকে। সেই ক্ৰিয়া কৰাৰ ক্ষেত্ৰত কি হয় আপোনালোকে সদায় অনুভৱ কৰিব, যিয়ে লাইভ শ্ব' কৰে বা মঞ্চত অভিনয় কৰা বুলি মই অকল নকওঁ, ৱেন এ ছিংগাৰ ইজ ছিংগিং বা কোনোবা এজন মিউজিচিয়ানে যেতিয়া মিউজিক প্লে কৰি থাকে, যেতিয়া সেই এটা ডিৰেক্ট কানেকশ্যন থাকে, তেতিয়া অদ্ভুত ধৰণৰ শক্তি মানুহটোৰ ভিতৰত আহি যায়। সেইটো সেই মানুহৰ উইল পাৱাৰ, মানুহৰ মাইণ্ড পাৱাৰ, এই যে কিমানখিনি মানুহে আমাক চাই আছে, কিমানখিনি মানুহৰ যে এটা আমাৰ ওপৰত আস্থা আছে, আমাৰ ক্ৰাফ্টটোক যে উপভোগ কৰাৰ এটা হেঁপাহ আছে, সেই হেঁপাহটোৱে সেই মানুহটোলৈ এটা সাংঘাতিক পজিটিভ এনাৰ্জি থ্ৰ' কৰে, যাৰ কাৰণে সেই শিল্পীজনে তেওঁৰ ক্ৰাফ্টটোক সেইখিনি সময়ত যদি আমি প্ৰিপেয়াৰ নহওঁ নহয়, ওৱান্স উই ষ্টাৰ্ট দ্য পইণ্ট, তাৰপিছত কিন্তু সেই প্ৰিপেৰেশ্যনখিনি আহি যায়। মোৰ ক্ষেত্ৰত সেইটো সাংঘাতিক ধৰণে মই প্ৰমাণ পাওঁ সদায়। ইফ আই এম নট প্ৰিপেয়াৰ্ড অলছ' যেতিয়া মই ৱেন দ্য মোমেণ্ট আই এম অন দ্য ষ্টেজ স্পণ্টেনিয়াছলি, কিন্তু লগে লগে সেই এটা অট'মেটিক মানে স্পাৰ্কিং মোমেণ্ট বা এটা সাংঘাতিক ধৰণৰ এনাৰ্জি এটা মই পাই যাওঁ। এইকাৰণেই চাগে পাওঁ যে সন্মুখত বহি থকা গোটেই মানুহখিনিৰ সেই হেঁপাহটোৱে ক্ৰিয়া কৰি আছে। তাতকেও ডাঙৰ কথা হৈছে মোৰ হেঁপাহটো জড়িত হৈ আছে এই কামখিনিত, সেইকাৰণে সেই শক্তিটো পোৱা যায়। গতিকে মই বাৰে বাৰে কৈছোঁ যে যিকোনো এটা প্ৰফেশ্যন যেতিয়া আমি লওঁ, তাক মোৰ লগৰ দহজনে লৈছে সেইকাৰণে মই লওঁ, বা মোৰ কাৰোবাক চাই ভাল লাগে সেইকাৰণে মই লওঁ হ'ব নালাগে। মই কি ভাল পাওঁ সেইটোৰ প্ৰতি আগ্ৰহী হ'ব লাগে, মোক কোনটো বস্তুৱে শান্তি দিয়ে সেইটোৰ প্ৰতি আগ্ৰহী হ'ব লাগে। আৰু যেতিয়া আমি সেইটোৰ প্ৰতি আগ্ৰহী হ'ম, তেতিয়া আমাৰ কাৰণে এই গোটেই ৰাস্তাটো খুব সুগম হৈ পৰে। আৰু এইখিনিতে মই এড অন কৰিব বিচাৰিছোঁ, যিমানসমূহ ছাত্ৰ ছাত্ৰী ইয়াত ফিল্ম ছ'চাইটিত এংটেংগেল হৈ আছে, আটাইখিনিয়ে খুব এটা সাংঘাতিক ভাল প্লেটফৰ্ম এখন পাইছে। যোৰহাট জে বি কলেজৰ নিচিনা এখন ঐতিহ্যমণ্ডিত কলেজৰ এটা এনেকুৱা এটা ছেগমেণ্ট আৰম্ভ কৰিছে, যিটো ছেগমেণ্টত আগতে এনেকুৱা ধৰণৰ ক্ৰাফ্ট নাছিলে, এনেকুৱা ধৰণৰ ছেকশ্যন নাছিলে। আমি যেতিয়া কলেজত পঢ়ি আছিলো 2013ৰ পৰা আৰম্ভ কৰিছে, আৰু তেওঁলোক খুব সৌভাগ্যৱান যে তেওঁলোকে এনেকুৱা এখন প্লেটফৰ্মত নিজকে অন্তৰ্ভুক্ত কৰি ইমান প্ৰসাৰিত কিছুমান জ্ঞান তেওঁলোকে আহৰণ কৰিবলৈ সক্ষম হৈছে। মোৰ যিখিনি আনুষ্ঠানিক শিক্ষা অভিনয়ৰ ক্ষেত্ৰত, মই প্ৰথমৰ পৰা কৈ আহিছোঁ যে মই যিটো পৰিৱেশত মই ডাঙৰ হৈছোঁ, যিখিনি মানুহৰ সংস্পৰ্শলৈ আহিছোঁ, যিমান মই নাটকত অভিনয় কৰিছোঁ, যিমান চৰিত্ৰ মই ৰূপায়ণ কৰিছোঁ, সেয়াই মোৰ আনুষ্ঠানিক শিক্ষা। আজিলৈকে কোনো ধৰণৰ ইনষ্টিটিউচনত মই গৈ পোৱা নাই, কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা মই লৈ পোৱা নাই, কোনো ধৰণৰ কিতাপ মই পঢ়া নাই। মোৰ জীৱনৰ কিতাপ হৈছে মোৰ অভিজ্ঞতাসমূহ, যিমানসমূহ অভিজ্ঞতা মই পাইছোঁ, তিতা মিঠা ভুল শুদ্ধ, সেইসমূহ অভিজ্ঞতাই হৈছে মোৰ কাৰণে শিক্ষা, আদি শিক্ষা। আৰু মই ভাবোঁ ক্ৰিয়েটিভ ক্ৰাফ্টত মানুহৰ চেন্সবোৰে যেতিয়া ক্ৰিয়া কৰে, সেই চেন্সত আমি যিটো শিক্ষা পাওঁ সেইটোহে আচল শিক্ষা। গতিকে প্ৰতিজন অভিনেতা বা অভিনেত্ৰীয়ে বা প্ৰতিজন সৃষ্টিশীল মানুহে সদায় নিজৰ চেন্সবোৰ সদায় খোলা ৰাখিব লাগে, অবজাৰ্ভেশ্যনৰ লগতে প্ৰতি মুহূৰ্তত আমি চেন্সিবল হৈ থাকিব লাগিব, অনুভৱ কৰাৰ প্ৰৱণতাটো সাংঘাতিক ধৰণে ষ্ট্ৰং হ'ব লাগিব, তেতিয়াহে মানুহ সৃষ্টিশীল হ'ব পাৰিব। Thank you, Buff, for this answer. Students, she has very meticulously crafted the answer for you. And I think acting is never a lonely existence. She has described how her family, her books, which she actually concluded as her experiences, has made her what she is today. So the next question is, good afternoon, respected Prostutiba. After doing your graduation in a subject like commerce, what inspired you to take acting as a profession? If not acting, what is the other profession you would have liked to pursue? মই জীৱনত মই কলেজ মোৰ সৰু পাকেতে কোনো লক্ষ্য নাছিলে। মই লক্ষ্যবিহীনভাৱে মোৰ জীৱনত যিমান সমূহ আহিছে, মই সদায় সেইখিনি মাত্ৰ 100% কৰিবলৈ চেষ্টা কৰি আহিছোঁ সৰুৰ পৰা। খুব ডেডিকেটেড এগৰাকী মানুহ, সেইটোৱে মোৰ লক্ষ্য জীৱনৰ প্ৰতিটো ছেকেণ্ডত, যাতে মই ডেডিকেটেড হৈ থাকিব পাৰোঁ হোৱাট এভাৰ আই এম ডুইং। ইফ আই এম এট হোম, ইফ আই এম এ হোম মেকাৰ, দেন আই অলৱেজ ট্ৰাই টু গিভ মাই 100%। ৱেন আই এম এ মাদাৰ, আই ট্ৰাই টু গিভ মাই 100%। ৱেন আই এম এন আৰ্টিষ্ট, ৱেন আই এম অন দ্য ষ্টেজ,
I always try to give my 100%. When I'm a social person, I try to give my 100%. Khetre mor huse aim in my life to be 100% at any moment of time of my life. Aru khetre mor khodai line to bonai bonai goi ase. Commerce mo lolu because that was my father's dream. Pita mor jibonor atatke the most মানে আদর্শমান ব্যক্তি বুলি যাক কোৱা যায়, যাক আমি এডমায়াৰ কৰোঁ, যাক আমি মানে সদায় এখন এনেকুৱা এখন আসনত ৰাখোঁ, কেতিয়াবা তেওঁ সেইজন আপোনাৰ পিতৃ নহবও পাৰে, বেলেগ কোনো ব্যক্তিও হ'ব পাৰে, কিন্তু মই সদায় তেখেতক সেইখন আসনত ৰাখোঁ। আৰু যিখিনি কষ্ট কষ্ট কৰাৰ যিখিনি হেঁপাহ মোৰ, মই সাংঘাতিক হাৰ্ডৱৰ্কিং এগৰাকী মানুহ, মই কেতিয়াও কোনো কামলৈ অনীহা নাথাকে মোৰ কেতিয়াও যিকোনো কামৰ ক্ষেত্ৰত। আৰু মই আই বিলিভ ডেট nothing is impossible in this life if the heart is willing. Aru enukao na hoye je moi agar ki mohila hisape etu kam purukhe koru paribo moi ki onwarin odai mu gar dangor kan dangor prashno jodi ejon purukhe pare moi parim ki kam koribo khetu mur khoru pa ta mane swabhavgoto mane eta kriya jitu kriyar karone moi khoru pa sokolu kamot nijoke monoribesh korisu moi nuwara kamo mo koribole chesta korisu successful hoanu hoatu pisor kane kinu hepa kini khangati কাম করার ক্ষেত্রে। আর এই যে আমি লাহে লাহে জীবনত যিমানখিনি আগুৱাই আগুৱাই গৈ থাকো, আমার পাঠটো নিজে নিজে ক্রিয়েট হয়ে হয়ে গৈ থাকে। কেতিয়াবা কেতিয়াবা কিছুমান মানুষের সৰু পৰা হেঁপাহ থাকে যে মই এইটোৱে হ'মগে গৈ, সেইটোতো খুব ভাল কথা, সেই লক্ষ্যটো থকাটো খুব ভাল কথা। কিন্তু কেতিয়াবা লক্ষ্যবিহীনভাৱে মানুহে নিজৰ নিজৰ লক্ষ্যত উপনীত হৈ পৰেগৈ। যাৰ উদাহরণ আজি মই কমার্স ডিপার্টমেন্ট ললো, কারণ সরুর প্রায় একেবারে কম বয়সের প্রায় ঘর মাত্র ডেবিট ক্রেডিট এই দুটা শব্দই শুনে আহিছিল। আর না জানো কিয় ইমান বেশি ফ্যাসিনেটেড হয়ে পড়লো আর কমার্স ললো। কিন্তু মই খুব লাকি অনুভব করো যে মই কমার্স স্ট্রিমের প্রায় এহা এগারী স্টুডেন্ট, মই কমার্স পড়ি কমার্সর ক্ষেত্র মই প্রফেশনেলি কোনো কোর্স লওয়া নাই, কিন্তু সেই কমার্সে আজি মোক 100% হেল্প করে আছে মোর জীবনত। কারণ যিকোনো একটা স্ট্রিম যেটা আমি লো, কমার্স হোক, আর্টস হোক, সায়েন্স হোক, সচরাচর ভাবা যায় যে আমি কমার্স লৈছো হয় আমি একাউন্টেন্ট হোম, নহয় আমি সিএ হোম, নহয় আমি ম্যানেজমেন্টের কিবা কোর্স করিম, আমি হয় ব্যাংকত কিবা কাম করিম, কেনে ধরনের আমি আগবাড়ি যাম। কিন্তু কমার্সটো যে আমার রিয়েল লাইফর ব্যক্তিগত জীবনের যে আটাইতকৈ ইন্টিগ্রেল পার্ট, এটা হিসাব নিকাশ যে আমার জীবনের একটা ইন্টিগ্রেল পার্ট, নিজৰ লাইফটো খুব পারফেক্টলি লিড করার ক্ষেত্রে আমি পাহৰি যাওঁ। কমার্সে মোক প্র্যাকটিক্যাল লাইফত সহায় কৰিছে বহুত, মই খুব হিসাবি মানুহগৰাকী, সেইটো মোক কমার্সৰ পৰা আহিছে। মই এখন থিয়েটাৰ চলাই আছো, ম্যানেজমেন্ট চলাই আছো, সেইটো মোৰ কমার্সৰ পৰা আহিছে। গতিকে মই ভাবো মই যে কলো 100% হবলৈ চেষ্টা কৰাৰ ক্ষেত্রে আমি জীৱনত যি পাই আহোঁ আমি যিকোনো ধৰণে ইউটিলাইজ কৰিবলৈ চেষ্টা কৰোঁ যিমান আমাৰ অভিজ্ঞতা হ'ল। আজি যদি চাকে কেতিয়াবা ভাবা যায় যে যদি আৰ্টছৰ হ'লহেঁতেন চাকে তেওঁ এই ক্রিয়েটিভ ক্রাফ্টত বেশি সহায় হলেন, কিন্তু কমার্স হওয়ার কারণে মোর দুইটা ব্যালেন্স করবলে বড় ভাল হয়েছে। কারণ প্রফেশনালি যদি আমি সাবলে যাম, প্রফেশনাল হবর কারণে কিন্তু আমার বহুত বস্তু দরকার হয়। আমি অকল ইমোশনাল হলেও নহব, আমি সাংঘাতিক প্র্যাকটিক্যাল হব লাগিব যদি আমি প্রফেশনালি ভায়েবল হব বিচাৰো। গতিকে কমার্সে মোক সেই ক্ষেত্রে সাংঘাতিক সহায় করেছে। আর মোর একটা সময়ত পিতার লক্ষ্য আসলে, পিতার একটা হেঁপাহ আসলে যে চার্টার্ড একাউন্টেন্সি কোর্সত মই আগবাড়ি যাম, কিন্তু সেইটো সেইখিনিতে সীমাবদ্ধ হৈ থাকিলে। কিন্তু মই ভাবোঁ আজি চাগে বিজয় শৰ্মা ছাৰো সাংঘাতিক হেপী মোৰ এই সপ্তাহটোক লৈ। আৰু যেতিয়া পিতৃ মাতৃ সুখী হয় সন্তানৰ কাৰণে ডাঙৰ সুখ একো নাথাকে। আৰু মই সদায় চেষ্টা কৰি আহিছোঁ যাতে মই যিখিনি পাৰ কৰি আহিলোঁ সময়খিনি, সেই পাৰ কৰি অহা অভিজ্ঞতাখিনি মোৰ জীৱনৰ প্ৰতিটো মুহূৰ্তত মই যাতে ইউটিলাইজ কৰিব পাৰোঁ। আৰু যদি মই এগৰাকী অভিনেত্ৰী নহ'লোহেঁতেন, মই বেলেগ কোনো ধৰণৰ ভাবিয়ে নাপাওঁ আচলতে। মই এগৰাকী সাংঘাতিক নৰ্মেল হাউচ ৱাইফ হ'লোহেঁতেন চাগে, কাৰণ মই ইমান ভাল পাওঁ মোৰ নিজৰ জীৱনৰ যিকোনো কাম কৰি মই সাংঘাতিক ভাল পাওঁ। যেনেধৰণে মই অলপ আগতে ক'লোৱে যে যিটো ক্ৰাফ্ট আমি কৰি আমাক প্ৰশান্তি পাওঁ সেই ক্ৰাফ্টটোতে আমি যাব লাগে। জীৱনটো এটা ডাঙৰ প্ৰশান্তি, কিন্তু যদি জীৱনটোক আমি চকু মুদি অনুভৱ কৰোঁ যে এইটো যিমান ধুনীয়া জীৱন, জীৱনৰ প্ৰতিটো মুহূৰ্তত যদি আমি ছেটিছফাইড হৈ থাকিবলৈ চেষ্টা কৰোঁ, আমাৰ কাৰণে সকলো ক্ৰাফ্টেই মসৃণ হৈ পৰে। আৰু এইখিনি কথা মই কোৱাৰ অৰ্থটো এইটোৱেই যে আমি ইয়াং জেনেৰেশ্যনৰ মাজত দেখা পোৱা যায় আমি খুব সহজতে হাৰি যাওঁ, আমি খুব সহজতে ডিপ্ৰেশ্যনত ভুগোঁ। কিবা এটা ক্ৰাফ্ট যেতিয়া আমি বিচাৰোঁ বা কিবা এটা পৰ্যায় যেতিয়া আমি বিচাৰোঁ, যেতিয়া তাক আমি
ৰাস্তাটো সদায় কঠিন, প্ৰতিটো ক্ৰাফ্টৰ ৰাস্তাটো কঠিন। মই প্ৰথমতেই ক'লোঁ যে আমি আমাৰ হাৰ্ড ৱৰ্কিং, আমাৰ চেষ্টা, আমাৰ প্ৰচেষ্টা, আমাৰ সততা, আমাৰ নিষ্ঠা, এইবোৰৰ লগতে কিন্তু ক'ৰবাত আমাৰ এখনো ক্ৰিয়া কৰি থাকে। কাৰোবাৰ ক্ষেত্ৰত হয়, কাৰোবাৰ ক্ষেত্ৰত নহয়, কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে জীৱনটো পাই আমি সুখী হয় নহয়। প্ৰথম কথা এই যে ঈশ্বৰে আমাক এটা জীৱন দিলে, সেই জীৱনটো পাই আমি সুখী হয় নহয়। আৰু সুখী হোৱাৰ কাৰণে কিন্তু চাবিটো নিজৰ হাতত থাকে। সেই চাবিটো অন কৰি দিলে জীৱনটো ইমান সুখময়, আৰু যেতিয়া সেই সুখটো আমি নিজৰ পাৰ্চনেল লাইফত অনুভৱ কৰিম, তেতিয়া কিন্তু আমাৰ যিকোনো ক্ৰাফ্টত আমি আগুৱাই যোৱাৰ ক্ষেত্ৰত সাংঘাতিক এটা মটিভেশ্যন পাওঁ আমি। গতিকে ল'ৰা ছোৱালীখিনিৰ ক্ষেত্ৰত মই এই কথাটোৱে ক'ব বিচাৰোঁ, যিকোনো সময়ত নিজৰ যিটো শান্তি, সেই শান্তিটো কেতিয়াও এৰিব নালাগে। লোকক দেখি আমি অশান্তি পাব নালাগে কেতিয়াও, যে এওঁ যদি পাৰিছে মই কিয় পৰা নাই। মোৰ এটা নিজৰ সময় থাকিব, সেই পাৰ্টিকুলাৰ সময়ৰ আগত একো নহয়। সময়ৰ কাম সময়ত কৰিবলৈ সদায় চেষ্টা কৰিব লাগে, আৰু ফলটো কিন্তু সময়তকৈ আগত মানুহে কেতিয়াও নাপায়, সেই সময়তহে পায়। এইখিনি বস্তু মই জীৱনত সদায় মেইনটেইন কৰিবলৈ চেষ্টা কৰোঁ, যাৰ কাৰণে মই খুব মোৰ যিখিনি ক্ৰাফ্ট, মই অভিনয়ৰ ক্ষেত্ৰত যেতিয়া মই আগবাঢ়ি যাওঁ, বা মোৰ ঘৰুৱা লাইফত যেতিয়া মই আগবাঢ়ি যাওঁ, মোৰ ছ'চিয়েল লাইফত যেতিয়া মই আগবাঢ়ি যাওঁ, মোৰ খুব সুন্দৰকৈ মই চলাই নিবলৈ মই সক্ষম হওঁ বুলি মই ভাবোঁ। বিকজ আই এম এ হেপী পাৰ্চন, আই অলৱেজ ট্ৰাই টু বি এ হেপী পাৰ্চন। থেংক ইউ, একেবাৰে আকাশদীপ্তৰ নিচিনা হৈছে অৱস্থাটো, যে মানে লোভ সম্বৰণ কৰিব নোৱাৰো বুলি যে কয় যে সম্পাদকীয় চিঠিবোৰত, তেনেকুৱা হৈছে কথাটো। কথাখিনি আজি কেৱল মাত্ৰ চলচ্চিত্ৰ বা অভিনয়ৰ বিষয়ে নহয়, তুমি জীৱনৰ কথা কৈ আছা আৰু শিক্ষা পাই আছে আমাৰ ছাত্ৰ ছাত্ৰীয়ে। আৰু দেট ইজ এ কাইণ্ড অফ উইজডম দেট ইউ হেভ গট বিফৰ ইয়াৰ টাইম দেই, মই ক'লো কিন্তু completeness, the sense of wholesomeness, right, is in her actually. Exactly. And she is a successful mother, an actor, she's a successful wife, everything. She's a successful, loving daughter of Vijay Sharma, sir. Vijay Sharma has got something to say now, I think. Sir, yes. Would you like to speak something? We'll love to hear you. Yeah, my sound to akoban disturbing hoye ase, tekete jodi unmute hoye ase. মই এটা কথা, মানে তাই কথাখিনি শুনি পেলাই মই ইটো ৰুমত কৰি আছিলো, মোৰ চাউণ্ডটো ডিষ্টাৰ্ব কৰি আছে, ইভিনে মই এটা এড কৰিব খুজিছো, তাই বাকী কথাখিনি খুব সুন্দৰকে কৈছে। এই ছেকেণ্ড শ্ব' বা থাৰ্ড শ্ব' কৰি অহাৰ পিছত ৰাতি কেতিয়াবা 2 বাজে, মুখত প্ৰসাধন থকাৰ পাছত ঘৰত আহি প্ৰসাধন খোলাৰ আগত, এইবিলাক এৰুৱাৰ আগত, যেতিয়া হিচাপৰ বহীখন লৈ 1 ঘণ্টা বহে, that is a message to me as well. Absolutely. তাৰমানে আমি কৰবাত পঢ়াৰ ক্ষেত্ৰত হওক বা হেৰিয়াৰ ক্ষেত্ৰত হওক, আমি সেই ছিৰিয়াছনেছটো কৰবাত আমি আমাৰ লেফ্ট থাকি যায়, বাট শ্বি ইজ মেইনটেইনিং ইট। আৰু সেইটো দেউতাক হিচাপে নহয়, এজন কমাৰ্চৰ ছাত্ৰ হিচাপেও সেইটো মই কিন্তু ইট গিভছ মি প্লেজাৰ। ষ্টুডেণ্টৰ কাৰণে এইটো এটা ডাঙৰ কথা, তাই খুব সুন্দৰভাৱে কৈছে কথাকেইটা। কামটো পিছলৈ কেতিয়াও নথয়, কোনো কাম, আৰু সেইকাৰণে হয়তো বহু কাম তাইৰ কাৰণে সম্ভৱ হৈছে। আৰু মই নিজ চকুৰে কিছুমান বস্তু দেখিছোঁ, থিয়েটাৰ এখন চলোৱা ধেমালি কথা নহয়। প্ৰত্যেক নিশা 3টা দৰ্শনী যেতিয়া হয়, বা 1টা দৰ্শনী হওক বা 2টাই হওক, কিন্তু গোটেই খা খৰচৰ পৰা আদি কৰি গোটেইখিনি যদি সঠিকভাৱে লিখি নাযায়, এদিন ক্লাব হৈ গ'লেই নেক্সট দিনাখন প্ৰব্লেম হয়। গতিকে ভেৰি হেক্টিক জাৰ্ণি, কিন্তু তাই কোৱাৰ নিচিনাকৈ ময়ো ৱেইট কৰিব খুজিছোঁ,
যে ক'ৰবাত হেৰি এটা থাকিলে, নিজৰ ৰেছপঞ্চিবিলিটি চেন্সটো থাকিলে ভগৱানেও হেল্প কৰে কিন্তু। সঁচা কথা আপোনাৰ কথাখিনি এনেকুৱা অনুভৱ হৈছে যে মানুহে সদায় মানে বাহ্যিক জাকজমকতাখিনি দেখি থাকে, জাকজমকতাখিনি, কিন্তু ভিতৰত কিমান কষ্ট তাৰ কাৰণে নিহিত হৈ আছে, কিমান কষ্ট উজাৰিবলগীয়া হৈছে, শক্তিটোৰ বিষয়ে মানে সেই কষ্টখিনি কিন্তু সহজে চকুত নপৰে। সেই বস্তুটো উপলব্ধিৰ বস্তু। আমাৰ যদি যিসকলে আজি আমাৰ এই চিনে ক্লাবৰ ষ্টুডেণ্ট হৈ আছে, তেওঁলোকে সেই নিজৰ হৃদয়ত সেইটো স্থাপন কৰি ল'ব পাৰিলে, মই আশা কৰিম যে সকলোখিনি এই মানে সাংস্কৃতিক দিশটোত আগবাঢ়ি যাব পাৰিব। হয় ঠিক আছে, প্ৰস্তুতি দিছো। থেংক ইউ ছাৰ, আপুনি আমাক যথেষ্ট তেওঁ তেখেতৰ কথাখিনিৰ লগতে যিখিনি কথা ক'লে আমি সঁচাকৈ মানে খুব ভাল লাগিছে। আপোনাক ইমান দিনৰ মূৰত আপোনাক পাইছোঁ, আপোনাৰ কথা শুনিছোঁ, সেইটো আমাৰ কাৰণে বৰ আনন্দময় কথা। আপোনাক আকৌ লগ পাম ছাৰ, আপুনি যোৰহাটত থাকি। আৰু আপুনি এইটো কথাও কৈছে ছাৰ যে তেওঁৰ থিয়েটাৰ আহিবলগীয়া হৈ আছে যোৰহাটলৈ, হয় তেতিয়াও আমি হয়তো লগ পাব পাৰোঁ, তেনেকুৱা ধৰণৰ প্ৰগ্ৰেম এটা হয়তো পাব। হয় So another question is from Mosana, and I will club two questions together, Mosana and Samadrita. They ask, hello Prastuti ma'am, what were the difficulties you faced when you first joined the industry and how did you overcome them? And another one was, as an actor, what do you think is the most challenging part of bringing a certain character to life? What is the one thing that you love most about acting? What I love about acting is my happiness. সকলোৱে যে মোক সাংঘাতিক প্ৰশান্তি দিয়ে, দেট ইজ দ্য আল্টিমেট থিং আই গেট ফ্ৰম মাই এক্টিং। এণ্ড দ্য ষ্ট্ৰেছ, দ্য যিখিনি বস্তু মই অভিনয় আৰম্ভ কৰোঁতে পাইছিলোঁ, যিহেতু আই ষ্টাৰ্টেড ভেৰি আৰ্লি ইন মাই কেৰিয়াৰ, আৰু পঢ়ি থকাৰ সময়ত মোৰ এতিয়াও মনত আছে, আই হেভ এন এক্সপিৰিয়েঞ্চ, যেতিয়া মহাৰথী মাই ফাৰ্ষ্ট মুভি 1999ত যেতিয়া ৰিলিজ হৈছিলে, ছবিখনৰ কাৰণে প্ৰায় 100 দিনমান আমি শ্বুটিং কৰিছিলোঁ। আৰু মই ক'লোৱেই যে অসমীয়া চিনেমা খুব আপছ এণ্ড ডাউনছৰ মাজেদি এতিয়াও পাৰ হৈ গৈ আছে। দেৰ ৱেৰ চাৰ্টিন টাইম য'ত আনপ্লেনড আছিলে বহুত কাম, প্লেনিঙত যেতিয়া আমি কামবোৰ কৰোঁ আমাৰ কাৰণে চিজিল হৈ পৰে, সকলো ক্ষেত্ৰত চিজিল হৈ পৰে। যেতিয়া আনপ্লেনলি কিছুমান কাম কৰা যায়, সকলোৰে ক্ষেত্ৰত মানে এটা কেওটিক চিটুৱেশ্যন হয়। মই তেতিয়া TDC তেতিয়া আমাৰ 2+1 আছিলে, মই পাৰ্ট ওৱানৰ যেতিয়া পৰীক্ষাৰ ফাইনেল পৰীক্ষাৰ আগে আগে মোটামুটি প্ৰায় 100 দিনমানৰ শ্বুটিং যেতিয়া মই মহাৰাঠীৰ কাৰণে মৰিগাঁৱত থাকিবলগীয়া হৈছিলে, লগতে এটা কিতাপৰ বেগো লৈ যাওঁ মই পঢ়া শুনাৰ, আৰু জীৱনৰ প্ৰথম ছবি, সাংঘাতিক এক্সাইটেড, আৰু সেই এক্সাইটমেণ্টত নতুন এখন পৃথিৱীলৈ গৈছোঁ, তাৰ আগতে ছবি কৰা নাছিলোঁ। 100 দিন শ্বুটিঙৰ পাছত যেতিয়া মই মোৰ মেজৰ পৰীক্ষাৰ 4 দিনৰ আগতে যোৰহাট আহি পাইছোঁহি, মই ধোঁৱা কোৱা দেখি গৈছোঁ চকুৰ আগত যে মই কি কৰিম এতিয়া। আৰু সৰুৰ পৰা মাত্ৰ এটাই মানে বাক্য মই শুনি আহিছোঁ, ইউ গ' অন ৱাট এভাৰ ইউ লাইক টু ডু, ইউ গ' অন ডুইং, কোনো বাধা নাই, পঢ়াটো খালি মানে তোমাৰ ক্ষেত্ৰত সদায় ফাৰ্ষ্ট এণ্ড ফৰমষ্ট প্ৰায়ৰিটি হ'ব লাগিব, আৰু সেইটো সদায় হৈ আহিছিলে মোৰ ক্ষেত্ৰত। যেতিয়া 4 দিনৰ আগতে মাত্ৰ যোৰহাট আহি পাইছোঁহি, ধোঁৱা কোৱা দেখিছোঁ এইকাৰণে যে কি কৰিম, মেজৰ পৰীক্ষা, তেতিয়া মোৰ একাউণ্টেঞ্চি মেজৰ আছিলে, মই কি কৰিম এতিয়া সেইখিনি সময়ত। আৰু আচলতে মই যে অলপ আগতে ক'লোঁ যে সময়ৰ কাম সময়ত কৰোঁ, এইবোৰেই আচলতে মোক শিকালে, এই অভিজ্ঞতাবোৰেই শিকালে। 4 দিন এনেধৰণে পঢ়িছোঁ চাগে জীৱনত কেতিয়াও পঢ়া নাছিলোঁ, বা ইমান কনচেনট্ৰেশ্যন জীৱনত চাগে কেতিয়াও দিয়া নাছিলোঁ। আৰু সেই 4 দিন পঢ়ি ফাৰ্ষ্ট ক্লাছ যেতিয়া পালোঁ একাউণ্টেঞ্চি, মানে ফাৰ্ষ্ট ক্লাছৰ মাৰ্কছ যেতিয়া ৰোল, মই ভাবোঁ সেই অভিজ্ঞতাটো মোৰ কাৰণে খুব ডাঙৰ অভিজ্ঞতা। এইকাৰণে আছিলে, মানুহে পাৰ্টিকুলাৰ এটা পইণ্ট থাকে, সেই পইণ্টটোত
কেতিয়াবা কনসেনট্রেশন পাওয়াটা ইমান বেশি হয়ে যায় হয়ে যায় না হব পারে হয় কিন্তু আমি অনুভব নকরো বা আমি দিবলে চেষ্টা নকরো সাকে গোটে বছরটা পড়া হলেও মই সেই চারিদিনের নিচিনা কনসেনট্রেশন দিব নোহেন সেটা আনুষঙ্গিক বেলেগ বেলেগ বস্তু মোক ক্রিয়া করে থাকলেহেন এইটা করবো লাগে সেটা করবো লাগে কিন্তু সেই চারিদিন সময় মাত্র মোট এটাই টার্গেট আছে আমি পড়ব লাগবে আর সেই চারিদিন সময় মোট জীবনের বেস্ট সময় আছে মই ভাবো সেই বেস্ট সময়টা জীবনের প্রতিটি মুহূর্তে আমি করবলে চেষ্টা করো আর সেটাই মোট শিক্ষা তারপর মানে গ্রেজুয়ালি কিন্তু সদায় সেটা করবলে চেষ্টা করে আছো টু গিভ এভরি মুমেন্ট মাই 100% সেই তেনা অবস্টিকলস কিছু আসে পড়া শুনার ক্ষেত্রে বিশেষকে কিন্তু ঈশ্বরের কৃপাত কেবা এনেকাও হয়েছে মানে যেটা এম কম করে আছো গুহী কমার্স কলেজত গুহী ইউনিভার্সিটির মূর এম কমর ক্লাস থাকে দেড়টা বজার ছবি টুবি ঢের কাম করে থাকো তো রাতেপা সাতটা বজার মানে বারোটা বজালে শুটিং করো কেতিয়া মেকআপে সুতি ক্লাস করবলে যাও ইউনিফর্ম জোর পিঁধি দেড়টার ক্লাস হয় মোটামুটি সাড়ে পাঁচটা ছটা লাগে আহি হোস্টেলত থাকো কিতাবপত্র থাকে আকৌ শুটিংলে যাও তেনেকেও মূর কাম করার অভিজ্ঞতা আছে কিন্তু কোবাত আই ওয়াজ ভেরি হ্যাপি এই কারণে হ্যাপি হয়ে আসলো এই যে আমি সাংঘাতিক নিজকে অ্যাক্টিভ করে রাখবলে চেষ্টা করো বা অ্যাক্টিভ হয়ে থাকো আমি সেই অ্যাক্টিভনেসট একটা ক্রিয়েটিভ চিন্তা থাকে মানুষের যেটা আমি আমার হাতত যেটা কাম না থাকে চাবস আমার নেগেটিভিটি বেশি আহে মানে এটাও সেই কারণে নিজক প্রতিটি মুহূর্ত সদায় অ্যাক্টিভ করে রাখব বিচার যাতে আমি সদায় পজিটিভ হয়ে থাকবে পড়ো আর এটাও মানে খুব মানে যে ঠাইত আছো যাইত আছো বাইহাটা চারিআলি মান্দাগাটা নামের এখন অঞ্চল একদম ভিতরের রিমোট এখন জায়গা সেখানে ঠাইত মানে মূল আবাহনের ক্যাম্পটো আছে আর তাত মানে এটা হাঁহ কুকুরা গরু ছাগলী সেউজিয়া গছ ফুল সেইবর মাজত আছো সদায় থাকবলে চেষ্টা করো আজিকালি মানে আর সেই কোরবাত মোক এই যে মানে কথাখিন কলো বা মানে যখন অনুভব করো সেই অনুভবখিন মোক সদায় জীপাল করে রাখিছে আর লড়াশিখিন ক্ষেত্রত মানে কব বিচার যে আমি সদায় নেচারেল লাভার্স হব লাগে আমি সদায় ইমান মেটেরিয়ালিস্টিক বা কনক্রিট লাইফত আজিকালি আমি জিয়াই থাকো আমার কারণে আবেগ অনুভূতি সব মানে নেটওয়ার্ক হয়ে গেছে আবেগ অনুভূতিব সোশ্যাল মিডিয়া হয়ে গেছে আবেগ অনুভূতিব সদায় ডিজিটেলাইজড হয়ে গেছে গতি আমি যদি আমি আমার পেরেন্ট সময়লে ঘুরে যাব বিচার যদি আমার নিজের অনুভবখিনলে ঘুরে যাব বিচার তেতিয়াহে আমি কিন্তু আমার ক্রিয়েটিভিটিখিনি খুব সজীব করে রাখব পারিম আর ক্রিয়েটিভিটি সজীব করে রাখবর কারণে কিন্তু অনুভবখিনি সজীব করে রাখবর কারণে মানুষ খুব প্রকৃতি প্রেমী হব লাগিব প্রকৃতির লগত যিমান সময় কটাম সিমানে আমি ক্রিয়েটিভ হম থ্যাংক ইউ ম্যাম ওয়ান লাস্ট কোয়েশ্চন পোস্টেড বাই অনন্যা It is a great pleasure listening to you. My question is, we know that you have played different characters throughout your journey. I want to know what is the one character which is that is really close to your heart and has impacted your personal life in some way or the other? There are lots of characters which truly impacted me as a whole. Ramdhenu was one of them. I got the chance to play that character when my baby came. মোর ছোৱালী তেতিয়া প্রায় ছমাহ ছমাহৰ সময়ত মই এতিয়াতকে মোটামুটি আৰু চাৰিগুণমান বেছি অবয়বটো মোৰ সেইখিনি সময়ত ৰেস্পেক্টেড মুনীন বৰুৱা ডিৰেক্টৰ ছবিখনৰ এণ্ড আই আস্কড হিম ৱাই ইউ হেভ ছিলেক্টেড মি ফৰ দিছ কেৰেক্টাৰ ৰাইট নাও আই এম নট ইন মাই গুড শ্বেপ আৰু তেনেকুৱা ধৰণৰ সেইটো পৰিৱেশত মই আছো তেখেতে মোক এটা কথা কৈছিলে আই নিড ইউ তোমাৰ এইখিনি সময় মোক লাগে আৰু মানুহৰ জীৱনৰ এগৰাকী নাৰীৰ জীৱনৰ আটাইতকৈ দ্বিতীয় জন্ম হয় বুলি যে কয় যেতিয়া এগৰাকী নাৰী মাক হয় আৰু গোটেই অনুভৱবোৰ গোটেই চিন্তাধাৰাবোৰ গোটেই মানসিকতাবোৰ চব সলনি হৈ যায় এগৰাকী নাৰীৰ জীৱনত আৰু মই ৰামধেনু ছবিখন যেতিয়া সেইখিনি সময়ত কৰিছিলোঁ সেইটো অবয়ৱত কৰিছিলোঁ দেট ৱাজ দ্য বেষ্ট পাৰ্ট অফ মাই লাইফ এক্টিং লাইফ আৰু যাৰ কাৰণে ছবিখন খুব মানুহে এপ্ৰিচিয়েটো কৰিছিলে তাত বহুত কৰিবলৈ থাকি গ'ল সেইটোও হয় তথাপিতো ক'ৰবাত এটা ছেটিছফেকশ্যন পোৱা যায় যে সেই চৰিত্ৰটোক চাগে চৰিত্ৰটোৰ ইমোশ্যনখিনিক মই জাষ্টিফাই কৰিব পাৰিছিলোঁ আৰু এখন নাটকৰ মোৰ এটা খুব ভাল লগা চৰিত্ৰ আছিলে অভিনেত্ৰী বুলি এখন নাটক কৰিছিলোঁ আমি ৰাষ্ট্ৰীয় থিয়েটাৰত সেইখন নাটক বোধহয় যোৰহাটত মই কৰিছিলোঁ ইয়াৰ ষ্টুডেণ্টসমূহে চাগে চোৱা নাই বহুত বছৰ আগতে কৰিছিলোঁ সেইখন নাটক সেই নাটকখনত আই ৱাজ প্লেয়িং character of a teacher pray 25 years or pra moy 65 years so lage ke soritto to rupayan korisilu within
2 hours of time. Duhunkar vitrot, etasuritrok, posis bosorpa, hosti bosorlege, dekovoligasi. In every sequence, in every scene, I get to change my age, more emotions, more physical, mental, ba more modulation, hoklomo change kovoligasi. That was the greatest experience of my life. His sortotumuku, Baloga sortrasil. Arota sortrasil, Mrigonabi, Zikonokarne. 6th International Film Festival, Dara Sai Phalke Film Festival Award diya hoisile. Mrigonabhi soritro to. Hetu soritro koriyo khub mane bhal lagisile. Egoraki narir jitu antardando, monor bhitor jitu antardando. Khuntara asile soritro to nam. Moi khuntara ketiya onohoy kintu. Khuntara moi ketiya onohoy, kintu khuntara hoy jiyai thiki bhal lagisile. Ke khuntara nisa bahut manhu ase, bahut swali ase. Sanghatik mane victimized tai সমাজৰ পৰা, ফেমিলিৰ পৰা, ছ'চিয়েল ষ্ট্ৰাকচাৰৰ পৰা, অব্লিগেশ্যনৰ পৰা একো যে মাতিব নোৱাৰে কিছুমান মানুহে, এটা সময়ত গৈ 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 বাৰ্ষ্ট আউট হৈ যায়গৈ। সেই তেনেধৰণৰ এটা চৰিত্ৰ আছিলে খুন্তৰা। মোৰ লগত সম্পূৰ্ণ 100% পৃথক চৰিত্ৰটো, সেইকাৰণেও ভাল লাগিছিল কৰিব। Thank you, Ba. I think we are done with the question. Deepanjali Ba, she has almost answered all the question, or we could. I know, I know. Together. Yeah, right. Yeah. I don't have a question actually, but I just want to know from you, Prastuti, that many years back when we watch Assamese films or Assamese theater, it was like, the acting was slightly like, dramatic type, bhavna deep type of acting kore. And right now, actually, the cinemas that are coming up, SME cinemas or the theaters, the acting are really superb, even in the telefilms that you see in the watch in the TV. The acting is really very good. And this actually makes us really hope for more. Right, the dramatic quality, bhavna type of quality, hetu ekebare naikya hoi goise aru etia mon bhabo je iman sundor cinema kisuman banaise koru koru lora kisumane banaise noy jano prastuti aru je theater o banaise mon bhabo amar majhe tenka bahut sankhok manhu ase ji sokol mane agbari ahibo par lage ei field tour karone ami dekhisu village rockstar e ki korise etia bartaman আৰু বহুতখিনি তেনেকুৱা ধৰণৰ ফিল্ম ওলাইছে যিবিলাক ধুনীয়াকৈ আন্তঃৰাষ্ট্ৰীয় স্তৰত নিজৰ নাম হেৰি কৰিবলৈ চেষ্টা পাৰিছে কৰিব আৰু থিয়েটাৰো তেনেকুৱা এটা মাধ্যম বোধ কৰোঁ এতিয়া সাংঘাতিক ডাঙৰ মাধ্যম যিয়ে মানুহবিলাকক ওচৰ চপাই আনিব পাৰে জীৱনৰ ওপৰত বিভিন্ন ধৰণৰ আলোকপাত কৰিব পাৰে গতিকে আপুনি যিখিনি কথা এতিয়া ক'লে মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে সাংঘাতিক ধৰণে উপকৃত হৈছে আমাৰ ক্ষেত্ৰত কি হয় বিশেষকে মই অসমৰ ক্ষেত্ৰত কম আমি সদায় এক্টিং কৰো এক্টিং নকৰে কিন্তু মানুহে মানুহৰ মানসিকতাৰ সলনি হোৱাৰ লগে লগে সমাজ ব্যৱস্থা সলনি হৈ থাকে টেষ্টবোৰ মানুহৰ সলনি হৈ গৈ থাকে নহয় আমি এটা সময়ত আজিৰ পৰা 10 বছৰ আগতে যিবোৰ ছাবজেক্টে আমাক যিবোৰ ছাবজেক্ট আমাৰ কাৰণে এপিলিং আছিলে এতিয়া কিন্তু বেলেগ ছাবজেক্টবোৰ আমাৰ কাৰণে এপিলিং হৈছে গতিকে এতিয়া আমি খুব প্ৰতিজন মানুহে খুব ৰিয়েলিষ্টিক কিছুমান বস্তু বিচাৰি ফুৰোঁ কাৰণ আমি ইমান বস্তু দেখোঁ আগতে কি আছিলে মিডিয়ামবোৰ কম আছিলে গতিকে মানুহে এখন ছবি চাবৰ কাৰণে বহুত দিন ৰখিবলগীয়া হয় এখন ছবি চাবৰ কাৰণে বহুত দূৰ যাবলগীয়া হয় এতিয়া চব বস্তু আমি সহজে ইণ্টাৰনেশ্যনেল হওক বিভিন্ন ধৰণৰ ৱৰ্ল্ড ৱাইড গ্ল'বেল কিমান ক্ৰিয়েটিভ বস্তু আমি দেখি থাকোঁ গতিকে আমাৰ চকুবোৰ সিমানেই চখ্ত হৈ গৈছে এজ এ ভিউৱাৰ আমি সাংঘাতিক ধৰণে মেচিউৰিটি পাইছোঁ যাৰ কাৰণে আমাৰ টেষ্টবোৰ বেলেগ হৈছে এতিয়া গতিকে ৰিয়েলিষ্টিক কিছুমান বস্তুৱে মানুহক এপিল কৰে ইয়াং জেনেৰেশ্যনক ৰিয়েলিষ্টিক কিছুমান বস্তুৱে এপিল কৰে ইয়াং জেনেৰেশ্যনক যিখিনি আমাৰ ৰেছপঞ্চিবিলিটি যিখিনি আমাৰ ছ'চাইটিৰ প্ৰতি সেই কথাবোৰ এপিল কৰে আজিকালি আৰু সেইকাৰণে আমি আমাৰ যিখিনি
কামবোৰতো সেই বস্তুখিনি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ। আপুনি যে যিধৰণে ক'লে কেলেণ্ডাৰ এখন খুব ভাল ছবি আছিলে, আপোনালোকে সেইখন হয় আপোনালোকৰ ছ'চাইটিটো সেইটো বস্তু মই পাইছো। এতিয়া সেই ধৰণৰ ক্ৰাফ্টবোৰে মানুহক এতিয়া মানে এপিল কৰিবলৈ আৰম্ভ কৰিছে, আৰু ইয়াং জেনেৰেশ্যনৰ ভিতৰত বহুত তেনেকুৱা ধৰণৰ চিন্তাধাৰা থকা ল'ৰা ছোৱালী আছে, গতিকে তেওঁলোক আগুৱাই আহক আমি সেইটোৱে বিচাৰিছো। আৰু সেইটো আটাইতকৈ টাফ জব, কিন্তু টু বি ভেৰি ৰিয়েল, ৰিয়েল হৈ কাম কৰাটো সাংঘাটিক টাফ জব। ধন্যবাদ প্ৰস্তুতি পৰাশৰ। আমি ইতিমধ্যে শেষ কৰিব পাইছোহি চাগে আমাৰ যিটো বক্তৃতা অনুষ্ঠান আছিলে, প্ৰস্তুতি পৰাশৰক পালোঁ, ইমান সুন্দৰকৈ তেওঁ বক্তৃতা দিলে। এতিয়া মই আমাৰ আমাৰ জে বি কলেজ ফিল্ম ছ'চাইটিৰ এক অন্যতম সদস্য ইংৰাজী বিভাগৰ মুশ্ৰিফা ইব্ৰাহিমক মই আহ্বান জনাইছোঁ কলাগৰ শৰাই এখন প্ৰদান কৰিবলৈ। মুশ্ৰিফা, তুমি আছা নেকি বাৰু? হয় বাইদেউ, আছোঁ মই। গুড আফটাৰনুন এভৰিওৱান, আই হোপ আই এম অডিবল। So at the very outset, from the bottom of our heart, we would like to thank you, Prasuti Parakar, for joining us today and for delivering this very inspiring and very informative talk. It was indeed a pleasure listening to you, and we are very glad that we had you as our first speaker in our series of talks. And then we would like also to extend our gratitude to our principal Dr. Bimal Bora sir for his constant encouragement and support. And we also have with us our academic vice principal arts Dr. Surojit Sharma, who was constantly working behind the scenes. So thank you, sir. A special word of thanks to our former principal Dr. Vijay Sharma sir for initiating the whole process. And thank you, students and faculties who have joined today and made this program a grand success. A special word of thanks for Shubham for the taking care of the technical aspects, and also all the members of JB College Film Society. So thank you, everyone. And that's all. I'm signing off. Thank you. Okay, thank you, Mushifa, for the vote of thanks. In this connection, I would like to extend my thanks to the teaching faculty of our college who are present today and listening to her talk. So I extend my heartfelt thanks to the teaching faculty of JB College. So I think we would like to we can sign off now from the Thanks program. So thank you. Yeah. So we would look forward to meet you once again. আমি এখন ফটো তোলা হোক নেকি? ক্যান উই হ্যাভ আ ক্লিক? ইয়েস ইয়েস ম্যাম, ইয়েস ম্যাম, ইয়েস ম্যাম। ইয়া মুশিফা, প্লিজ হার্ব আ মন, এন্ড হু এলস ইজ দেয়ার? সাদিকুর, সাদিক দা, সাদিকুর, বিজয় কুমার স্যার আছে নেকি বাৰু? না, তেওঁ লেফ করলে। আসলে আমার এই বস্তুটো কেতিয়াবা দরকার হব পারে, যেটা নেকর ভিজিট হব, উই ক্যান এট লিস্ট প্রোডিউস সামথিং, রাইট? And so it is absolutely necessary to have a click. Please, Shubham, can you yes, do it? Yes, ma'am. Sadikur, please come. Asha, ma'am. Harbamon, Harbamon, can you be there? Yes, ma'am. Yes, please. Yeah. Now, okay. Thank you. Yes, ma'am, we got it. This has been memorable, actually very memorable, because as a first talk, I cannot imagine any other talk that could have been quite as impactful as today's has been. Right, absolutely. It was not planned, very long in the planning, that we would call Prasthuti, but then what a wonderful choice it was. What a wonderful choice. Thank you so much, sir. Prasthuti is a wonderful orator. I haven't prepared anything. So good. But I know. Come from your heart, so perfect, very natural, actually. And you actually university professor hobo parile, and jodi sage film ole nobole, anything that she wanted to, yeah, anything she could have been, right? Anyway, thank you so much, Prasthuti. Thank you all the esteemed members of JB College Film Society. Thank you students for being present here, and teachers of JB College. So we would look forward to other programs like this. Thank you so much. Thank you.
Thank you so much. তো সাদিকৰ অ বাইদেউ কব কি কে গল ভালে ভাল অ মেম থ্যাংক ইউ অ মেম কোলাই এখানে এটা অ্যাচিভমেন্ট হলে তো একটু থাকি যাব মানে ইটস এ কাইন্ড অফ এটা আমি কালি লগ পাম চ্যানেল কলেজ ওকে ঠিক আছে ঠিক আমাৰ ইউটিউব চ্যানেল এটা আছে বনাব লাগিব Students, তোমালোক থাকিলা তার কারণে আমি বহুত ধন্যবাদ জানাইছো দেই তোমালোক নথকা হলে মানে প্রোগ্রামটো সাকসেসফুল নহলে ওকে ম্যাম রেকর্ডিং লোক এটা মই এটো কইছিল এটো কইতে এটা ম্যাম অফ করি রেকর্ডিং অফ করি দিয়া ইয়েস ওকে ইয়েস